প্রাক্তন কংগ্রেসী কিন্তু বর্তমানের বিধায়ক প্রশান্ত ফুকনে যিনি মন্তব্য আজি আগবহালে আপনাদের এই মন্তব্যখিনি ভাল ধরনের চক শুনি আচরিত হব আপনাদের। হয় উনৈশটা বছর বিজেপিত থাকিও কিন্তু এতালে কোনো মন্ত্রী হবপরা নাই, আর বর্তমান প্রশান্ত ফুকনে বিজেপি ত্যাগ দিব নেকি, এনে বহু প্রশ্ন উত্তর আজি আপনাদের এই ভিডিওট গম পাব। হিমন্ত বিশ্ব শর্মার বিষয়ে কি কলে, বিজেপি সরকারখনের বিষয়ে কি কলে, কি কারণে মন্ত্রী হবপরা নাই প্রশান্ত ফুকন, আজি যে অনুষ্ঠান ND24 যে সাক্ষাৎকার লো এই সাক্ষাৎকার আপনাদের স্কিপ করে নাচাব, স্কিপ করে চালে একো কথা আসলে গম নাপাব কি আলোচনা করা হয়েছে। গতি ভাল ধরনের ভিডিওটা চাও। প্রশান্ত ফুকনে আজি বহুতখিনি কথা নজনা কথা আজি মানে সাক্ষাৎকার কই দিলে, গতি চাও আপনাদের মানে কথা কোয়া নাথাকো। কিন্তু নতুনক যদি কোনো আছে চ্যানেলটি একটা লাইক করে দিব, চ্যানেলটি একটা সাবস্ক্রাইব করবো আপনাদের নাপাহরিব। আমি আজি এনে এগারী বিধায়কর কাছত উপস্থিত হয়েছি, তার পূর্বে আমার সমষ্টিটির দুটা কথা দর্শকসকল জানাই থ এনে একটা সমষ্টি যে সমষ্টিত 1957 চনেরপর আজিলেক যদি আপনি চাই ব্যক্তি হিসাবে মাত্র 5 জন ব্যক্তিয়েহে বিধায়ক হিসাবে নির্বাচিত হয়েছে। অর্থাৎ এজন বিধায়ক বাদ দিয়ে বাকি 4 জন বিধায়কে এটা কার্যকাল নহয় দুটা নহয় 3-4টাকা কার্যকাল বিধায়ক হিসাবে কার্যনির্বাহ করে আহিছিল। আর এতিয়াও সেই সমষ্টিটির যেগুলি বিধায়ক 2006 চনেরপর আজি তারিখের পর্যন্ত সেই সমষ্টিটির বিধায়ক। দর্শকসকলে হয়তো অনুমান করব পারিছেই আমি যেটু সমষ্টির কথা কৈছো সেয়া হল ডিব্রুগড় বিধানসভা সমষ্টি। ডিব্রুগড় বিধানসভা সমষ্টির ভারতীয় জনতা পার্টির বিধায়ক প্রশান্ত ফুকন আমার সঙ্গে আজি উপস্থিত আছে। ফুকন দাদা, আপনার স্বাগতম জানাইছো। মানে যেহেতু কইছো যে ডিব্রুগড় এনেকা একটা সমষ্টি যত এগারী বিধায়ক একদম প্রথমগী বিধায়ক বাদ দিয়ে 1957 চনের বিধায়কগুলিক বাদ দিয়ে তার পরবর্তী সময় যারজন বিধায়ক আপনাকে ধরে হয়েছে 3-4-5টা কার্যকাল পর্যন্ত সমষ্টির প্রতিনিধিত্ব করে আছে। অর্থাৎ এই কথাটি করবাত এনেকা একটা কথা বুঝায় নাকি যে ডিব্রুগড় মানুষে বড় বেশি সাল সলনি নিবিচার, এই রাজনৈতিক স্থিরতাক বিশ্বাস করে নাকি, এনেকা ধরনের একটা কথার প্রতীয়মান হয় যেন বোধ হয়। আপনি কিভাবে, আপনি 2006 চনের সমষ্টির বিধায়ক হয়ে আছে, ডিব্রুগড় মানুষের রুচি পছন্দ এই সম্পর্কে আপনি অবগত হয়েছে, কেন সম্ভব হল এই আপনার 4টা কার্যকালের এই দীঘলীয় পরিক্রমাটো? না, প্রথম কথা হল কি ডিব্রুগড় রাইজ বড় সাইলেন্ট সচেতন রাইজ, মানে মনে মনে থাকে কিন্তু সাংঘাতিক সচেতন। এই কথাটোয়ে আজি আপনি এই ধারাবাহিকটোয়ে প্রমাণ করেছে। সব কথাই ডিব্রুগড় রাইজর মনত আছে আর সব কথা খুব ভাল ধরনের অবজারভেশন করে। এই অবজারভেশনের ফলত আজি রমেশ বড়া ডাঙরিয়া আসে, সাপ্লাই মিনিষ্টারও আসে, সেই সময় সাপ্লাই মিনিষ্টার থাকতে মূল্যবৃদ্ধি হতে ডিব্রুগড় রাইজে প্রতিকৃতিও দাঁড় করেছিল। আমার আমি সরু আমার মন মনত আছে, আমলাপতির ঘর আমার ওসর আছে আছে। তারপর আমার নীলমণি বরঠাকুর ডাঙরিয়াও আসে, তারপর আমার কল্যাণ গগৈ ডাঙরিয়া আছে। এইটা এনেকে করে গোটেই বস্তুটো একটা মানুষের একটা বেলেগ ধরনের ফেনোমেনা এটা আছে, মনে মনে থাকে কিন্তু কার্যত করে। আর এই কারণে মানে একটা কথা আপনার আগত কইছো যে ডিব্রুগড়বাসীর মানে দেবানন্দ নিচিনা 85 বছর বয়সতো যে ডিঙিত রুমাল লৈ পেলায় একটিং করে ডিব্রুগড়বাসীর রাইজ তেনেকা দেবানন্দ টাইপর, মানে এখানে সদায় কইছো দেবানন্দ টাইপর। আর মূল কারণে তো ডিব্রুগড়বাসী ভগবান। কিন্তু সেই ডিব্রুগড়ের কারণে আপনার হয়তো করবলীয় বহুত কি গল, প্রথমতেই কোথাও যে কৃত্রিম বানর সমস্যা যেটা ডিব্রুগড়ের, সেই সমস্যাত কিন্তু ভারাক্রান্ত হয়ে আছে ডিব্রুগড়বাসী। আর বিশেষ যেটা কৃত্রিম বান হয় সোশ্যাল মিডিয়া ক্ষোভ উজাড়ে যে প্রশান্ত ফুকনে করবলীয় নকরিলে। সব সোশ্যাল মিডিয়ার ক্যালকুলেশন যদি আপনি করে যায় সেটা সোশ্যাল মিডিয়াটক আপনি ক্যালকুলেশন করে পেলায় আপনি গোটেই কথাটা মেজার করব নয়। আপনার চ্যানেলত যেখানে উলিয়াইছে সেখানে মানে বেলেগ কথা, সোশ্যাল মিডিয়াটুত অল্প ইয়ার লগত নিমিলে। মই আপনাকে এটা কথা কৈছো, ডিব্রুগড়ের যেটা বানপানী সেই বানপানীটোর টেকনোলজিটো আজি বহুত বেলেগ, কেবাটা কথা ক্রিয়ার কারণে হয়েছে। এতিয়া গোটেই সার্ভে করে ড্রোন সার্ভে করে স্পেশাল পার্টি আমার মাননীয় মুখ্যমন্ত্রী মহোদয় পঠিয়েছে, IIT মানুষ পঠিয়েছে, গোটেই বস্তুটো ধুনিয়াকে ওলাই গেছে। প্রাক্তন মুখ্যমন্ত্রী মহোদয়ও এই গোটেই কথাটা গুরুত্ব সহকারে লো গোটেই কথাটা আলোচনা করে একটা ব্যবস্থা লৈছে। আর মই ভাবো এই বছর আমি নভেম্বর ইয়ার বিষয় লৈ মুখ্যমন্ত্রী মহোদয় নিজে তদারক করেছে, নিজে গোটেই কথাটা চাইছে, গোটেইখিনি মূর ওপরও এই দিয়া নাই চাইছে, যেহেতু মুখ্যমন্ত্রী মহোদয় অফিস এটাও তাত হলতো, সেই গোটেই কথাটা আরো গুরুত্ব সহকারে গুরুত্ব পাইছে। মই ভাবো আপনার মই একটা কথা কইছো, এই বছর গোল বানপানী আপনার লগ পাই থাকিম, অহা এপ্রিল মে জুন মাহত যেটা পানী হব তেতিয়া আপনি তার রিজাল্ট মই আপনার তেতিয়াই কম। এতিয়া যেহেতু আপনার কামটো কমপ্লিট করে দিব পৰা নাই, সার্ভে আজিও চলি আছে, আজিও আছে, গুৱাহাটীৰ পৰা প্ৰায় 13-14 জন মানুষ গৈছে, আমি একদম যুদ্ধকালীনভাবে আমি গোটেই কথাটো চিন্তা কৰিছোঁ। যিহেতু এখন এটা চিটিলে ৰূপান্তৰিত হৈছে আমাৰো মুখলজ্জা আছে, আমিও বিয়া পাইছোঁ। আপোনালোক আজি ইমান 20 বছৰ মই MLA হৈ থাকোঁতে সুধিবলৈ কোনো কথা নাছিলে কিন্তু আপোনালোকে এইটো এটা সুধিছে আৰু মই গুৰুত্ব সহকাৰে আপোনাক কৈছোঁ, অতি গুৰুত্বভাৱে লৈছোঁ, মুখ্যমন্ত্ৰী মহোদয় লৈছে, প্ৰাক্তন মুখ্যমন্ত্ৰীও লৈছে, আমি এইটো কিবা এটা
করব পারিম বলে ভাবিছো। মই এটো প্রসঙ্গতে আর দুটা প্রশ্ন মোৰ আছে, নখুদিলে হয়তো গোটেই কথাখিনি আধৰুৱা হব, ডিব্ৰুগড় বাসী হয়তো বিচাৰিব। প্রথম কথাটো হল, আপনি নিজেই কৈছে আপনি বিশ বছর ধরে এম এল এ হৈ থকাৰ পাছতো সমস্যাটোক লৈ আপনি নিজেও ক'ৰবাত নহয় ক'ৰবাত লজ্জিত। মূল কথাটো হল, এই যিটো আপোনাৰ ডিব্ৰুগড় যিটো মেইন যিটো দল নলা, সেই নলাটোত থকা যিসমূহ বেদখল আছে, আমি আমাৰ এন ডি 24ত আমি বাতৰি সম্প্ৰচাৰিত কৰিছোঁ, আমি বহুখিনি জেগা চিহ্নিতও কৰিছিলোঁ, তাৰ লোকেল মানুহৰ সৈতে কথা পাতিছিলোঁ, বিভাগৰ বিষয়াসকলৰ সৈতেও কথা পাতি তেওঁলোকেও চিহ্নিত কৰিছে যে বেদখল অবাধ গঠিত হৈছে। নলাটো আপোনাৰ যিটো ন মিটাৰ যিটো নলা, সেইটো ক'ৰবাত ন মিটাৰ নহয়, হয়তো 18 ফুটমানৰ যিটো নলা, ক'ৰবাত 6-3 ফুট 4 ফুট পৰ্যন্ত হৈছেগৈ। এই যিটো দীঘলীয়া দিনৰ পৰা যিটো বেদখল হৈ আহিছিল, সেই বেদখলকাৰীসকল কোন, তেওঁলোকক আপোনালোকে চিনাক্ত কৰিছেনে? প্ৰথম প্ৰশ্ন। দ্বিতীয়টো প্ৰশ্ন হ'ল, এই এডিবিৰ যিটো এছিয়ান ডেভেলপমেণ্ট বেংকৰ যিটো ফাণ্ড আহিছিলে, সেইটো কিয় ঘূৰি গ'ল, এই কথাখিনি অকণমান জনাওকচোন। দুটা কথা, এই গোটেই ড্ৰেইনটোৰ নামটো হ'ল DTP ড্ৰেইন, ডিব্ৰুগড় টাউন প্ৰটেকশ্যন ড্ৰেইন। আৰু এই ড্ৰেইনটো বনাইছিলে 1956ত উইথ দি ডিজাইন অফ 30,000 পিপল। 56ত বনাইছিলে 30,000 মানুহৰ ব্যৱহৃত পানীখিনি আৰু ৰেইন ৱাটাৰ কেচমেণ্ট এৰিয়াৰ ৰেইন ৱাটাৰখিনি পঠিয়াবৰ কাৰণে 30,000। আৰু সেই ড্ৰেইনটোৰ তলটো গোটেই অভাৰবাউণ্ড ইটা, যিটো জামা ইটা বুলি কয়, জামা ইটাৰে বনোৱা সেইটো ড্ৰেইন। এতিয়া ড্ৰেইনটোৰ দুইটা ছাইডে চোলজাৰ দুটাত 10 ফুট 10 ফুট জেগা আছিলে 1956। তাৰপাছত সংকুচিত হৈ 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 আজি ড্ৰেইনটোৰ অৱস্থা হ'ল এইটো। তাৰমানে ড্ৰেইনটোৰ লগতে আজি গোটেই ডাঙৰ ডাঙৰ ঘৰ বনাই দিলে। যেতিয়া আইচল এক্স বুলি এটা কোম্পানীক এছিয়ান ডেভেলপমেণ্ট বেংকৰ কামটো দিলে, মই আম ভেৰি পাৰ্ট এণ্ড পাৰ্চেল অফ দিছ ষ্টাডি। 0 to 5.5লৈকে তাহাঁতি কি কৰিলে, 0 to 4লৈকে, 4ৰ পাছত তাহাঁতি আৰম্ভ কৰিব পাৰিম বুলি ভাবিছিলে। কিন্তু 0ৰ পৰা 4লৈকে যেতিয়া যায়, এটা ঘৰত যেতিয়া এইটো খান্দিবলৈ JCB লগাব খোজে, তাত দেখে এখন 4 মহলা ঘৰ এটা বাহিৰৰ কোম্পানী। তাহাঁতিও আহি দেখিলে যে আৰে এইটোতো চুই দিয়াৰ লগে লগে গোটেই ৰোগকে সৰি পৰিব, কোনে ৰিস্ক ল'ব? গতিকে বহুত চিঠি পত্ৰ তেওঁলোকে লেখালেখি কৰিলে। কিন্তু আল্টিমেটলি কি হয়, যেতিয়াই চিঠি পত্ৰলৈ তেওঁলোকে লেখা কৰা যায়, তেতিয়া সেই মানুহবিলাকে কি কৰে, কিছুমানৰ তাৰ ভিতৰতে মাটিবিলাক ম্যাদি পতা হৈ গ'ল। ভেৰি আনফৰ্চুনেট দেই। কেনেকৈ হ'বলৈ পালে এইবোৰ? সেইবোৰ সেই সময়ত যিদিনা চৰকাৰ আছিলে, সেই সময়ত চৰকাৰে কাৰোবাক মাটি নি ড্ৰয়িং থকাৰ পাছতো, মেপ থকাৰ পাছতো তেওঁলোকে কৈছে এয়া চাওক মোৰ ম্যাদি মাটি। সেই সময়ত মেপত নাছিলে, যেনেকৈ হওক সেই কথাটোৰ কাৰণে এতিয়া তেওঁলোকেও কামটো কৰিব নোৱাৰিলে। কৰিব নোৱাৰাৰ কাৰণে তেওঁলোকে ক'লে, ভাই আমি এইটো নাজানো উইথ মানে হেৰি, তেওঁলোকে সেই কামখিনি এৰি থৈ গুচি গ'ল। গুচি যোৱাৰ পাছত আমি আকৌ লাগি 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 ড্ৰেইনটো 9.5লৈকে আছিলে তেওঁলোকৰ, 9.5ৰ পৰা উজাই আহি আহি 5 কিলোমিটাৰলৈকে আমি ড্ৰেইনটো বনালোঁ। আপুনি দেখিছে কিজানি 5.5লৈকে ড্ৰেইন বনাল, তাৰ ডিচাৰ্জ কেপাচিটি হ'ল 45 কিউবিক মিটাৰ পাৰ ছেকেণ্ড। পানীখিনি ব্ৰহ্মপুত্ৰত পেলাই নে? নহয়, ব্ৰহ্মপুত্ৰত নেপেলাওঁ, মই সেইটো কৈছোঁ আপোনাক। তাৰপাছত 5টো এতিয়া আমি আকৌ লাগি আছোঁ কিবা ব্যৱস্থা কৰিবলৈ। এইবাৰ আপোনালোকে কিবা এটা ৰিজাল্ট পাব, আমি কি ধৰণে কৰোঁ, আমি তাক ছুপাৰ চাকাৰ লগাওঁ, কিবা কৰোঁ, আমি মুঠতে ড্ৰেইনটো কিমান ড্ৰেইন বহল আছে, যিটো আছে সেইখিনিকে আমি কৰিম, আৰু ড্ৰেইনটো বহল কৰিব পাৰিম বুলি মোৰ বিধায়কৰ কালত মই নোৱাৰোঁ। মই এইটো কথা আপোনালোকক আজিয়ে কৈছোঁ, কাৰণ যিটো অসম্ভৱ কথা এটা, মই 7 লিটাৰ বাল্টিটোত মই 10 লিটাৰ পানীটো ভৰাব নোৱাৰোঁ। বহুতে কয় যে যিসকল এতিয়া বেদখল কৰিছে, সেই বেদখলকাৰী বা যিসকলে বেদখল কৰিলে তেওঁলোক প্ৰশান্ত ফুকনৰ ভোট বেংক, সেইটো কাৰণে আপোনাৰ সদিচ্ছা নাই বুলি বহুতে ক'ব বিচাৰে, অভিযোগ এটা। নহয়, লোহাৰপতিটোত মোৰ ভোট বেংক নহয়, লোহাৰপতিত ভোট বেংক নহয়, য'ত লোহাৰপতি বুলি নহয়, গোটেই ড্ৰেইনটোত আপুনি শুনিলে দুখ লাগিব, হা 67টা আজি এটা নাই, অৱশ্যে ডাইৰেক্ট পাইপৰ টেংক, লেট্ৰিনৰ পাইপডাল ডাইৰেক্ট টেংকৰ লগত লগাইছে 67টা। আজিৰ ডেটতো কমচে কম 17টা আছে, আজি ডেট 15-17টা আজি ডেটতো আছে। বন্ধ কৰোঁ আকৌ খুলি দিয়ে, বন্ধ কৰোঁ খুলি দিয়ে, যাব নেপেলাব কওঁ, কিবা কওঁ, কোনো নুশুনে। থাৰ্মকলৰ মাছৰ আনিলে কিবা ডাইৰেক্ট কৈছোঁ মই, চাওক আজিতো এইটো নিউজ বাজিব, থাৰ্মকল আনি তাত পেলাই দিয়ে, কিমান চাফা কৰিব, হাৰান হৈ গৈছোঁ, নোৱাৰিছোঁ মানে, কাৰণ বুজিব লাগিবতো, কাকোতো এচাই লৈ শিকোৱা বস্তু নহয়। এইটো কথা হ'ল, এই ড্ৰেইনটোৰ ওপৰত বহুতৰ এনেকুৱা থাকে যে ড্ৰেইনটো যদি বেয়া হৈ থাকে, ড্ৰেইনটোক লৈ পেলাই যদি ড্ৰেইনটো যদি বেমাৰ এটা লাগি থাকে, তেতিয়া প্ৰশান্ত ফুকনৰ এচিভমেণ্টটোক অলপ ৰৈ যোৱাৰ নিচিনা হয়। এইটো পলিটিকেল এংগুলত কিছুমানে চাইছে, এইটো ড্ৰেইনটো কিছুমান মানুহে পলিটিকেল এংগুলত চাইছে যে লেতেৰা কৰি থাকক, যাবৰ কাৰণে প্ৰশান্ত ফুকনক ফেচবুকত গালি পাৰি থাকক, এনেকুৱা হৈছে নেকি? ন সেইটোৱেই হৈছে ন, সেইটোৱেই এই বহুত মানুহ আছে যাব নিজে পেলাই দিয়ে, অলপ পাছত তেওঁৱে ফেচবুকত লিখি দিয়ে, কাৰণ ফেচবুকত লিখিবলৈতো ডকুমেণ্ট নালাগে আপোনাৰ। মই আপোনাক কৈছোঁ, সেইটো ড্ৰেইন মই কি কৰা নাই, এতিয়াও নাও এখন, সৰু নাও এখন দি পেলাই সেইখন গোটেই 14টা কালভাৰ্ট আছে 56ত বনোৱা, চাপৰ হৈ গৈছে, সেইবোৰ এটা ভাঙিব লাগে। সেইটো ভাঙিবলৈ যাওঁতে আমি কি কৰিব লাগিব, এটা এটাত আমাৰ নাই নাই বুলি 1 কোটি টকা খৰচ হ'ব, এইটো আমি জইচ দি পেলাই বনাব লাগিব, ষ্টীল গাৰ্ডাৰ দি পেলাই কৰিব লাগিব,
কারণ এই এমাহর ভিতর করব নহলে বজাৰৰ মাজত যদি কারবার রাস্তাটা বন্ধ হয়ে যায় হেবক হয়ে যাব। বহু টেকনিক্যাল ইউজ করে চিন্তা চর্চা করেছো আর মাননীয় মুখ্যমন্ত্রী মহোদয়কো মানে খুব গুরুত্ব সহকারে কোথাও গুরুত্ব সহকারে লৈছে। এতিয়া আমি এই বছর কিবা এটা করিম, আপনাদের এই রেকর্ডিং করা বস্তু থই দিব, অহা মে মাহত মোক এই রেকর্ডিং শুনায় পেলায় মোক আপনাকে না আমি মে মাহত বজাব পারিম আকৌ যদি তেনে কোন লব আপনাকে ইন্টারভিউ লব মই উইথ কমিটমেন্ট কইছো। এনে কোন না ইমান ডাঙর রিস্ক লৈছো, ইমান ডাঙর চ্যানেল এটা রিস্ক লৈছো এইটো কারণে যে মই নভেম্বর মাহত মুখ্যমন্ত্রী মহোদয় কৈছে আমি কিবা এটা ব্যবস্থা করি। এটা ফ্রি বোর্ড বলে যদি কয় তারপরে যদি আমি গেট খিনি গুছাই দিব পারো, গেট তলর গেট খিনি এখিনিও যদি আমি গুছাই দিব পারো, মই আপনার এটা কথা কৈছো যে আর আমার তার ডিসচার্জ ক্যাপাসিটি আমার বাড়ি যাব। ডিসচার্জ ক্যাপাসিটি বাড়ি দিলে যেটু পানি আপনার ওভারটপ হয়ে যায় চারিওফালে যে পানি হয়ে যায় তেতিয়া এই পানিটো নহব। দ্বিতীয়ত আপনি এটা কথা কৈছে যে এটা ব্রহ্মপুত্রত পেলায় নেকি, ইয়াত আটাইতকৈ ডাঙৰ কথা হ'ল ব্ৰহ্মপুত্ৰৰ বেদখন ডিব্ৰুগড়তকৈ প্ৰায় ডেৰ মিটাৰমান ওপৰত আছে। এই নলাটো এটা সময়ত ব্ৰহ্মপুত্ৰ বগীবিলত পৰিছিলে, পদুমণি চুইচ গেট বুলি কয়। মই কি কৰিলোঁ, তাৰ আগতে ঘগৰা বুলি এডোখৰ জেগা দি তাক ডাইভাৰ্ট কৰাই নি আমি চেঁচাত পেলাই দিলোঁ 26 কিলোমিটাৰ। এইবোৰ ড্ৰেইন এটা পকা দেই, এই যে এছিয়ান ডেভেলপমেণ্ট বেংকৰ সেইডোখৰ জেগা ফ্ৰী জেগা, সেইকাৰণে সেইবিলাক চব হৈ গ'ল। সেই জেগাত চেঁচাত পেলালোঁ, চেঁচাৰ পৰা দিহিঙত, দিহিঙৰ পৰা ব্ৰহ্মপুত্ৰ দিহিংমুখত গৈ ডিমৌজৰ দিহিংমুখত গৈ পেলাই পৰেগৈ। সেইকাৰণে ব্ৰহ্মপুত্ৰ বেদৰ লগত আমি ডাইৰেক্ট যদি পেলালোহেঁতেন এনেকৈ ওলটেন পানী ওলটাই ব্ৰহ্মপুত্ৰ পৰা সোমালেহেঁতেন। সেইকাৰণে আমি চেঁচাত পেলাই চেঁচাত চুইচ গেট এখন দিছোঁ, ডাঙৰ চাৰিখন দৰ্জা থকা চুইচ গেট দিছোঁ। আপোনালোকে কেতিয়াবা গ'লে দেখিব, আৰু মই অন ৰেকৰ্ড কৈছোঁ এতিয়া আপোনালোকে এইবিলাক কথা, এই কথা যে কৈ আছোঁ আপোনালোকে চাই ল'ব পাৰে। নহ'লে মোক আপোনালোকে ক'ব যে আপোনালোকে আমাৰ আগত আপুনি এইটো কথা মানে সত্যৰ ওপৰত প্ৰতিষ্ঠিত নোহোৱাৰ কথা কেলৈ কৈছিলে। চেঁচাৰ পৰা দিহিং, দিহিঙৰ পৰা আমাৰ হেৰি, কেতিয়াবা দিহিঙৰ পানী যদি উফন্দি যায় তেতিয়া আমি চেঁচা চুইচ গেটখন বন্ধ কৰি দিওঁ, নহ'লে আকৌ বেক কৰি ডিব্ৰুগড়ত পানী কমাব। তাত 4খন চুইচ গেট আছে ডাঙৰ ডাঙৰ, বুজিছেনে? সেই তেনেকৈ ধৰণে এটা প্লেন কৰিছোঁ। আৰু চাওক মোৰ কেপাচিটিৰ ভিতৰত কৈছোঁ, মোৰতো 7 লিটাৰ পানী ভৰাব পাৰে বাল্টিটোত, আপুনি 10 লিটাৰ পানী কেনেকৈ ভৰাব? মোৰ প্ৰত্যাহ্বানখিনিক আছে, মোক কৰ্পৰেশ্যনখিনি লাগিব চবৰে, বিশেষকৈ ৰাইজৰ। ৰাইজে যদি সহায় নকৰে তেতিয়া অকলে মই একো কৰিব নোৱাৰিম, জাবৰ পেলোৱাটো মই চাই থাকিব নোৱাৰিম। আপুনি দেখিছে এডোখৰ জেগাত এতিয়া মিউনিচিপেলিটিয়ে এটা এনেকৈ জালি লগাই ওপৰত কভাৰ দি দিছে, চব পেথেটিক। এই সভ্য সমাজত জাবৰ পেলোৱাটো বন্ধ কৰিবলৈ যদি গোটেই দিনটোত যদি আপুনি জালি লগাবলগীয়া হয় তো কেনেকৈ সম্ভৱ হ'ব কওকচোন বাৰু। আপুনি আপোনাক যদি দাড়ি কাটিব দিলে কোনোবাই, যদি গাল কাটে তেতিয়া চেলুনে নাথাকিব দেখোন, এইটোতো বিশ্বাসৰ ওপৰত কৰিব লাগিব, লাগিব নালাগে কওক, মই সেই কথাতে কৈছোঁ আপোনালোকৰ আগত। আমি দৰ্শকসকলক এটা কথা ক'ব লাগিব যে প্ৰশান্ত ফুকনে যিহেতু মে মাহ পৰ্যন্ত অপেক্ষা আৰু ধৈৰ্য ধৰাৰ কথা কৈছে দৰ্শক ডিব্ৰুগড়বাসী, গতিকে ডিব্ৰুগড়বাসীৰো নিশ্চয় ডিব্ৰুগড়ৰ কৃত্ৰিম বান সমস্যাৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰত কিছু সহযোগ লাগিব। অন্তত যিটো মেইন যিটো DTP ড্ৰেইন আছে সেই ড্ৰেইনটোত জাবৰ জোঁথৰ যাতে তেওঁলোকে নেপেলায়, আৰু যিসমূহ বেদখল আছে সেইসমূহ উচ্ছেদেই হওক বা সেইসমূহ তাৰ পৰা আঁতৰাৰ ক্ষেত্ৰতো ৰাইজে নিশ্চয় বিধায়কগৰাকীৰ লগতে চৰকাৰখনক সহযোগ কৰিব লাগিব, নহ'লে এই সমস্যাটোৰ পৰা ডিব্ৰুগড়বাসীয়ে পৰিত্ৰাণ নাপাব। আমি আন এটা প্ৰসংগলৈ বিধায়ক ডাঙৰ আপোনাৰ ওচৰলৈ আহিছোঁ। আমি জানো, দেখি আহিছোঁ যে বহু সময়ত আপুনি ৰাতিপুৱা প্ৰায় 6 বজাতেই ঘৰৰ পৰা ওলায়, তাৰপিছত আপুনি নিৰ্দিষ্ট কিছুমান জেগাত চাইকেলখন লৈ ওলাই যায়, ক'ৰবাত ৰখে, সাধাৰণ লোকৰ সৈতে কথা পাতে, জনসম্পৰ্কৰ কথাটো গোটেই হয়। এই যিটো জনসম্পৰ্ক আপুনি ৰক্ষা কৰি আহিছে, এইটোৱেই আপোনাৰ নিৰ্বাচনী জয়ৰ মূল মন্ত্ৰ নে আৰু কিবা আছে? নহয় চাওক, প্ৰথমেতো জয় মূল মন্ত্ৰ বুলি মই সেইটো পলিটিকেল পাৰ্টত নাহে, কিন্তু পিছত এতিয়া এটা হেৰিত আহিছেগৈ। কিন্তু কথাটো হ'ল কি, মই ডিব্ৰুগড়বাসী ৰাইজে মোক, মই বোকাত পৰি আছিলোঁ, বোকাৰ পৰা পলিটিকেলি মই বোকাত আছিলোঁ। এইখিনি সময়ত যদি আমি জানা, এইটোৰ লগতে এটা যদি জানি লওঁ যে প্ৰশান্ত ফুকন ডাঙৰীয়াৰ ৰাজনৈতিক কেৰিয়াৰ কেনেকৈ আৰম্ভ হয় নিশ্চয় সকলোৱে নাজানে, সেই কথাটো যদি কেনেকৈ আহিলে, আপুনি BJP-লৈ কেনেকৈ আহিল? ৰাজনৈতিক কেৰিয়াৰ মানে মই চক, মই এসময়ত চৰকাৰী চাকৰিয়াল আছিলোঁ 75-ত। কি চাকৰি কৰিছিল আপুনি? মই একাউণ্টছত চাকৰি কৰিছিলোঁ 75-ত, 70 ইৰিগেশ্যন ডিপাৰ্টমেণ্টত আছিলোঁ। হা, 75-ৰ পাছত 87-ত মই চাকৰি এৰিলোঁ, এৰি মই ব্যৱসায় কৰিলোঁ। অকণমান আগৰ পৰা কৈছোঁ দেই শ্লোগানটো, তাৰপিছত মই ব্যৱসায় কৰিলোঁ, বিভিন্ন ব্যৱসায় কৰিলোঁ। ব্যৱসায় কৰি আহি তাৰপাছত মই LPG টেংকাৰ ল'লোঁ, লৈ তাৰ লগৰ পাছত 99-ত মই BJP জইন কৰিলোঁ। মানে বাজপেয়ীজীৰ ওচৰত, বাজপেয়ীজী শৰণাপন্ন হৈছোঁ, মানে বাজপেয়ীজীক ভাল লাগে সেইকাৰণে বাজপেয়ীজী কোন পাৰ্টি, BJP পাৰ্টি বুলি জইন কৰিলোঁ 99-ৰ 25 ডিচেম্বৰ। আৰু তাৰপাছৰ পৰাই আছোঁ BJP-ৰ লগত, জয়ন্ত দত্ত আছিলে তেতিয়া, ব্যৱসায় কৰোঁ, অকণ স্বচ্ছল অৱস্থাও আছিলে, কিবা পাতিব লাগে সেইবোৰ, তেতিয়াতো BJP পইচা কোনো হেৰি নকৰে। মোক আহি জয়ন্ত দত্ত কয়, তাকো টকা 2000 দিলে, 2000 টকাত মিটিং এখন হৈ যায়, কেতিয়াবা 5000 দিলোঁ।
এই ঠিক তেনেকৈ কৰি থাকোঁতে থাকোঁতে মোৰ লগত সুষমা স্বৰাজৰ লগত মোৰ ভাল অৱস্থা আছিলে, আই চি এমৰ আছিলে, তেতিয়া হেল্থ মিনিষ্টাৰ আছিলে। সুষমা স্বৰাজৰে মোৰ লগত কথা পতাৰ পাছত প্ৰমোদ মহাজনক ক'লে যে প্ৰশান্ত ফুকন বুলি ডিব্ৰুগড় মানুহজনৰ চাপৰা চামত, তেওঁ তেতিয়া আমাৰ প্ৰভাৰী প্ৰমোদ মহাজন, এই প্ৰমোদ মহাজনৰ লগত তেওঁ চিনাকি কৰি দিলে, চিনাকি নহয় তেওঁ কৈ দিলে, আৰু তেওঁ আহি মোক ইয়াত তেওঁলোক মূলত কথোপকথন হ'ল, ভাল পালে, ভাল পাই মোক ক'লে যে কেতনা পইচা কা পিছে দৌৰ আহে, কৈছোঁ আহিয়ে জনতা কা সেৱা কিজিয়ে, বোলো কিয় কাৰণে আহে, বোলে আপুনি ষ্টেট কা কোচ বনিয়ে, বোলো ষ্টেট জনা নাই যৌ বনেগা আমি ডিব্ৰুগড় মই, তেতিয়া ডিব্ৰুগড়ত মই মোক ভাইচ প্ৰেচিডেণ্ট দিলে, তেতিয়া নকুল বৰুৱা প্ৰয়াত 16305ত মই ভাইচ প্ৰেচিডেণ্ট হ'লোঁ, আৰু 17306ত মই নমিনেশ্যন দিছোঁ, এক বছৰৰ পাছত মই নমিনেশ্যন দিলোঁ। তেতিয়া চবেই হাঁহিছিলে, এই পইচা কেইটামান আছে খৰচ কৰিব ওলাইছে, এইটো কি ক'ত বিজেপি জিকিব, গোটেই তৰুণ গগৈ হাৱা চলি আছে, এক চনৰ তৰুণ গগৈ, ছয় চনৰ তৰুণ গগৈ, চব মানে গোটেই হুলস্থুল, আৰু তাত ক'ত বিজেপি জিকিব। সেই ছয় চনত আপাৰ আচৰণ আমি দুটা চিট জিকি আহিলোঁ, সেইটো হ'ল ৰামেশ্বৰ তেলী আৰু মই, তাকো 100 and 67 ভোটত, তেওঁ চাগে 176 ভোটত তেওঁ দুলীয়াজনত জিকিলে আৰু মই জিকিলোঁ, আৰু মাজত কোনো জিকা নাই, একদম এইফালে বোকাঘাট টোকাঘাটলৈকে চব কংগ্ৰেছ, আমি তেতিয়া 5 MLA জিকি আহিলোঁ, জিকি এছেম্বলিত আহিলোঁ, সমুদ্ৰত মানে সাঁতুৰিবলগীয়া হ'ল, এইফালে গোটেইখন বাঘা বাঘা কথা ক'বই নোৱাৰি, এই তেনেকৈ কৰি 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 ষ্ট্ৰাগল কৰি এই ধৰণে ৰাজনীতিত আহিলোঁ। 1999 চনত আপোনাৰ বিজেপিৰ সৈতে যাত্ৰা আৰম্ভ হৈছে, 99 চনত মই বিজেপি, মানে 25 বছৰ এতিয়া, আজি 25 বছৰ হৈছে। আপুনি 25 বছৰ আপুনি ভাৰতীয় জনতা পাৰ্টিত আছে, 20 বছৰ মানে 19 বছৰ আপুনি বিধায়ক হৈ আছে, এনেকুৱা হয় যে 19 মাহ বিজেপি কৰা লোকো আজিৰ তাৰিখত আপোনাৰ মন্ত্ৰী হৈছেগৈ, 20 বছৰ প্ৰায় 20 বছৰ 4টা কাৰ্যকালৰ বিধায়ক হৈ থকাৰ পাছত আপুনি কিয় বিধায়ক হ'ব পৰা নাই, মন্ত্ৰী কিয় হ'ব পৰা নাই আপোনাক? আপুনি গাড়ী এখন যেতিয়া ড্ৰাইভাৰতে চলাই থাকে নহয়, ড্ৰাইভাৰটোক যদি আপুনি কৈ থাকে এই ব্ৰেক মাৰ, এই গিয়াৰ বদলি কৰ, তেতিয়া কি হয় ড্ৰাইভাৰজনে বৰ বেয়া পায়। এতিয়া যদি আপুনি কৈ থাকে মোক মন্ত্ৰী দিয়ক, অমুকক মন্ত্ৰী দিয়ক, তেতিয়াহ'লে এখন স্মুথলি দেশখন শাসন কৰিব নোৱাৰে। আপুনি কোৱা নাই কিন্তু আপুনি বাছনিত কিয় উঠা নাইকিয়া, মোৰ প্ৰশ্নটো হ'ল যে মই কৈছোঁ যে কোনোবাই দুবছৰ বিজেপি কৰিছে, আপুনি 1999 চনৰ পৰা এতিয়া 2024 চন 25 বছৰ হ'ল, আপুনি 19 বছৰ ধৰি বিধায়ক হৈ আছে, 4টা কাৰ্যকাল, তাৰপাছত আপোনাক কিয় বাছনিত? সেই গোটেই কথাটো ডিপেণ্ড কৰে মুখ্যমন্ত্ৰী মহোদয়জনৰ ওপৰত, হয়তো এনেকুৱা হ'ব পাৰে কিজানি মোৰ এফিচিয়েঞ্চি কম আছে, 1 নম্বৰ, 2 নম্বৰ কথা কি জাত পাতৰ কথাও আছে, ইয়াত কাষ্ট কমিউনিটিৰ কথা আছে বহুত, সেইফালৰ পৰাও কিজানি মই ছাকচেছ হ'ব পৰা নাই। মই কিন্তু 2 নম্বৰটোকে মই বেছি গুৰুত্ব দিওঁ, যে 2 নম্বৰ যিটো কথা আছে যে এইটো কাষ্ট কমিউনিটিৰ কথা কাৰণে সকলোকে সন্তুষ্ট কৰি সন্তুষ্ট কৰিবলগীয়া বা তেওঁলোককো দিবলগীয়া, এতিয়া মোৰ কাষ্টটো আমি যদিও সেইটোৱে মই কলিতা মানুহ, আমি কলিতা মানুহ হোৱাৰ কাৰণে তেনেকুৱা ধৰণৰ আগতে মন্ত্ৰী ধৰক আগতে এইফালৰ পৰা কাবাক কাবাক দিলে, চন্দ্ৰ কটৰী আহিলে, জয়ন্ত মল্ল বৰুৱা আহিলে মুখ্যমন্ত্ৰী, হাইকাষ্ট বুলি কথাটোত আমি কলিতা বুলি নোলাহে, হাইকাষ্ট বুলি আহি যায়, আৰু অ' বি চি বুলি আহিলে বেলেগ আহে, এছ চি বুলি আহে, তেনেকৈ ধৰণৰ ভাগ হয়তো বাবুজনীৰ পৰা আহিলে, বাবুজনী আহিলে, আহোম আহিলে, সেই কথাবিলাক আহিলে, সেইবিলাক কাৰণেই হয়তো পোৱা নাই। আৰু চাওক বাল্টি এটা সাগৰত ডুবাই দিলে যিমান পানী পাব, নাদত ডুবাই দিলে সিমান পানীয়ে পাব, সাগৰত বেছি আছে বুলি আপুনি বেছিটো নাপায়, মোৰ কপালত যেতিয়া নাই আপুনি ৱালত মোৰ মাৰি দিলেও আপুনি পাব জানো। আৰু এটা কথা আছে আপোনাৰ গীতাত লেখা আছে যে আপুনি যেতিয়া কিবা এটা নাপাব আপুনি তললৈ চাব, আপোনাৰ কিন্তু এনেই চাউনিটো কিন্তু আপুনি সদায় ওপৰলৈ চাব, যেতিয়া কিবা এটা নাপাব তেতিয়া আপুনি তললৈ চাব, কেলৈ তললৈ চাব, আজি মই সদায় মোৰ মন্ত্ৰী মেণ্টেলি মোক বহুত মই চেটিছোৱাই, আজি মোৰ লগৰ বহুত বন্ধু আছে এই জীৱনত এখন চাইকেলো কিনিব নোৱাৰিলে, মইতো আজি 19 বছৰ MLA হৈ আছোঁ, তেওঁতকৈতো মোৰ বেছি হৈ আছে, যে আৰু ওপৰলৈ যাব পৰা নাই, পাৰিলে লাগে কিন্তু নোৱাৰিলেও কি কৰিব, কপালতে নাই ভাগ্যতে নাই, সেইকাৰণে হোৱা নাই। আমি প্ৰশান্ত ফুকনকে সুখী ৰখাৰ মন্ত্ৰ, হয় সুখী ৰখাৰ মন্ত্ৰ যিটো সেইটোতে ইতিমধ্যে ঠিক কৈছে। আমি আৰু কথা পাতিম প্ৰশান্ত ফুকনৰ সৈতে, এটা আচমু বাণিজ্যিক বিৰতি লৈছোঁ, বিৰতিৰ পাছত ডিব্ৰুগড় সাপেক্ষে প্ৰশান্ত ফুকনৰ কি পৰিকল্পনা আছে বা তেওঁৰ ভৱিষ্যত ৰাজনীতিত তেওঁ কি পৰিকল্পনা কৰি ৰাখিছে সেই সন্দৰ্ভত কথা পাতিম, চাই আছে আপোনালোকে ৰাজনীতি ৰং, এটা বিৰতি লৈ লৈছোঁ।
বিরতির পিছত পুনের স্বাগত জানাইছো। আপনাদের চাই আছে রাজনীতির রং, আর রাজনীতির রঙত যেহেতু প্রশান্ত ফুকন আমার সত্যি আছে আজি। আর প্রশান্ত ফুকন বলে গেলে বহু কথা আহি যায়। প্রশান্ত ফুকন সরব মানুষ এগারী, আগতে বেশি সরব আসে যেটা বিরোধীত আসে। প্রশান্ত ফুকন বেশি সরব আসিল যেটা শাসকীয় পক্ষ হল, যেটা শাসকীয় পক্ষের বিধায়ক হল, প্রশান্ত ফুকন কোরবা কণ্ঠ কোরবাত রুদ্ধ হওয়ার নিচিনা হয়েছে, হয় নাকি? কথা তো নিজেই এবার ভাবে নে রাজনীতির তেনকা কথা নয়। রাজনীতির আমার যুক্ত সরব, সেই সরবটো হল রাজনৈতিকভাবে বেনিফিটের কারণে কেতিয়াবা কিছুমান কথা করা যায়। যে আপনাদের জানিছে যে মই খুঁটিতালু বজাইছিল, যেটি গোটেই কেবাদিনও এইটো লৈ পেলাই উলছিল, আপনাদের নিজে প্রত্যক্ষ করেছে সেই বস্তুটো বেলেগ। আর শাসকীয় দলের বিধায়ক হিসাবে যেটো কথার কারণে মই ধর প্রতিবাদ করে পেলায় পাবলগীয়া হয়েছে, কান্দি রঞ্জিকা বলে কয়, সেইটো আসলে কান্দি পেলায় রঞ্জিকা অসমের কথা আসলে। এটা সেই একটা কথাকে মুখ্যমন্ত্রী মহোদয় গিয়ে পেলায় ডিব্রুগড় বহার লগে টেলিফোন একটা কই দিয়ার লগে রুমত সোমার লগে মুখ্যমন্ত্রী মহোদয় হয়তো সেই কাম ডিব্রুগড় কারণে কই দিছে। সেইখানে সেই প্রতিবাদর শব্দটো বা প্রতিবাদর যেটো ক্রিয়া, সেই ক্রিয়াটা কইবলগীয়া হওয়া নাই। কিন্তু মূল্য বৃদ্ধির ক্ষেত্র এই কথা তো বারে বারে প্রশ্ন আহে, কিন্তু মূল্য বৃদ্ধির ফ্যাক্টরটা কেবাটাও আছে। আপনার মূল্য বৃদ্ধির এনালাইসিসটো বা বেস লাইনটো কোনো আজিলেকে ঠিক করে দিবা নাই, না আপনাদের পারিছে, না আমি পারিছো, না সরকারে পারিছে। ইয়াত বেস লাইন বলে কোনো একটা কথা নাই। মই আপনাকে একদম কৈছো, আপুনি এইমাত্র যাওক খারুপেটিয়াত, আপনি যে 7 টাকা আজির ডেটত যদি আপনি যায় খারুপেটিয়াত, আপনি ধনিয়া বা মূলা আপনি 7 টাকাত পাব, কিন্তু গুৱাহাটীত 70 টাকা। এই ডিফারেন্সিয়েটটো যদি আপনি কৰিব নোৱাৰে, সাপ্লাই আৰু ডিমাণ্ডৰ কথা আছে, যেটো ইকনমিক্সৰ আছে, কিমান সাপ্লাই, পালেং এতিয়া কিমান ওলাইছে, কিন্তু পালেং এতিয়া 80 টাকা মুঠি, কিন্তু সেই পালেঙে আপোনাৰ আৰু 3 মাহৰ পাছত আপোনাৰ 8 টকা মুঠি হ'ব। এইটো হ'ল আমাৰ বস্তু সাপ্লাই আৰু ডিমাণ্ডৰ ওপৰত কথা। আৰু ধৰক আৰু বহুত ক্ৰিয়া থাকে, কিমান টকা আমি মচুৰ দাইল বা আমি আনো, মচুৰ দাইল যদি বাহিৰৰ পৰা যেতিয়া আনো, সেই গোটেই বস্তুটো ক্ৰিয়া কৰি কোনে ক'ত কিমান ঘাট পাৰ হৈ আহে, এই কথাবিলাকে কিন্তু সবকে ক্রিয়া কৰিছে। আৰু আপুনি এটা বস্তু চাব, গোটেই গ্লোবেলি আজি যদি আপুনি চাই নহয়, গোটেই বস্তুটোৱে এই সিস্টেমটোৰ লগত এটা দাম বঢ়াৰ এটা ব্যৱস্থা আছে, যিটো ব্যৱস্থাই অকল আমি ইয়াত বা কোনোবা এখন অসম চৰকাৰ বা ডিব্ৰুগড়ৰ এজন MLA কৰিব পাৰিব, সেই কথাটো ইমান সহজ নহয়। মানে আপুনি যিটো ক'লে যে ডিমাণ্ড এণ্ড ছাপ্লাইৰ কথা আছে বা খাৰুপেটীয়া যিটো 7 টকা ইয়াত 70 টকা, এই যিটো বজাৰ ব্যৱস্থা এটা আপোনাৰ গঢ়ি উঠাৰ কাৰণে, মানে বিশৃংখল হৈ থকাৰ কাৰণেতো বহু ক্ষেত্ৰত এনেকুৱা হৈছে। কাৰণ আমি আপুনি কোৱাৰ দৰে খাৰুপেটীয়াত যিটো পাচলি আপোনাৰ 10 টকা কিলোত পায়, গুৱাহাটীত আজিৰ তাৰিখত 80 টকা কিলো পৰ্যন্ত হৈ যায়। এই যিটো বজাৰ ব্যৱস্থাটো নোহোৱাৰ কাৰণে বা মাজত মধ্যভোগীৰ হাতোৰাই হওক বা অনিয়ন্ত্ৰিত বজাৰ ব্যৱস্থা এটা, কোনে ক'ত কিমান দাম ল'ব তাৰ কোনো স্বয় নিশ্চয়তা নাই, যাৰ যিমান মন যায় সিমানেই দাম লয়, এইটো একদম ধ্ৰুৱ সত্য এটা কথা। এই ব্যৱস্থাটো এটা ব্যৱস্থাপনাৰ মাজেৰে লৈ যোৱাৰ ক্ষেত্ৰত সরকারখনৰ নিশ্চয় করণীয় আছিল। নহয় নহয়, এইটো আপোনাৰ সাপ্লাই এণ্ড ডিমাণ্ডৰ ওপৰত কথা মই আপোনাক কলোঁ। আজি পালেং শাক যদি আপোনাৰ খাৰুপেটীয়াত 10 টকা হয়, খাৰুপেটীয়াত 10 টকা, গুৱাহাটীত 80 টকা যদি হয়, ইয়াত হোৱা স্বাভাৱিক। এইটোৱে কথাৰ কাৰণে কৈছোঁ যে আপোনাক গুৱাহাটীখনত পালেং শাক লাগে 50 কুইণ্টেল, 50 টন, কিন্তু আহি আছে 2 টন। সেইকাৰণে যিসকলে ব্যৱসায় কৰে বা যিসকলে বিক্ৰী কৰে, সেইসকলেও সেই তাৰ অপৰচুনিটিটো সদায় গ্ৰহণ কৰে। এই কথাবিলাক আপোনাক খুব এনেকৈ কথা পাতি পেলাই আমি কিবা কৰিব পৰা বস্তু হয় বুলি মই নাভাবোঁ। ইয়াক এটা খুব চিন্তা চৰ্চা কৰি পেলাই কৰিব লাগিব, যিটো কথা আমাৰ অত্যন্ত প্ৰয়োজন আছে বুলি মই ভাবিছোঁ। আপুনি আগতে যি ধরনের প্রতিবাদ করেছিল, আপনি কৈছে যে সেইটো আপনার তেতিয়া কান্দি রঞ্জিকার দরে হয়েছিল, এতিয়া কিন্তু বহু ক্ষেত্রে আপনি সচাই নীরব। আজির তারিখত আপনি যদি দাম বৃদ্ধির কথাই যদি আপনি কোক খারুয়া তেলের হোক বা এই কোরবাত, আপনার আপনি নিজেও নাভাবে না যে আজির তারিখত যুগ হয়ে আছে অত্যাধিক হয়ে থাকা নাই না বলে আপনি নাভাবে না। কোরবাত মাত্রা মাতিলে হয়তো কমিলে, আপনি হয়তো জানিবই। আপনি যদি বজারক খবর রাখে, যোৱা প্রায় 4-5টা দিনের কথা মই আপনাক কৈ আছো, মিঠাতেল যেটো আপনার 180 টকা আপনার MRP থাকে, সেইটো আগতে আমি 125-122 এনেকুৱা টাকাত কিনিছিল, এতিয়া সেই মিঠাতেলের দাম 180 যেটো MRP তাত 175 তলত নলয়। এই কেইদিনতে প্রায় 60 টকা মানকে এক লিটার মিঠাতেলের দাম পাইছে। এতিয়া চাওক আপোনাৰ মিঠাতেলের যে মিঠাতেল জিয়ত করে যে সরিয়হর প্রোডাকশন আর সরিয়হর যেটো দাম সেটো প্রায় 36% মান বাড়িছে, ইনক্রিজ হয়ে গেল। এতিয়া আপনি সামান্য কথা এটা মই আপনাক কৈছো, এতিয়া আপনাদের ইয়াতে ইলেকট্রিসিটি যদি আপনাদের 36% বহাই দিয়ে, 36% বহাই দিলে আপনাদেরও এডভার্টাইজমেন্টতো আপনাদের 36% বহাই দিব লাগিব, বা সেইটোতে এডভান্টেজ লৈ কোনোবাই 36ৰ জায়গাত 56 পৰিছে। এই যে ইন্টারলিঙ্ক কথাবিলাকৰ কাৰণে আমাৰ বহুত কথা বিপদত পৰিছে। আজি আমাৰ চাউলৰ দাম, চাউলৰ যিটো আছে, চাউলৰ যিটো ছাপ্লাই আছে, চাউলৰ ছাপ্লাইটো আমাৰ পুৰা এভেইলেবল হৈছে, কিন্তু মিঠাতেলৰ আপুনি আজি আপুনি ধাৰা কোম্পানী আজি মিঠাতেল কোনোটো আছে ইয়াত এটা লেভেলত ক'ৰবাত 1 টকা যদি বঢ়াই দিলে, সি ঘূৰি আহি সেই বঢ়োৱা স্বভাৱটো নেক্সট আহি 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 আপুনি দেখিব তাৰ দামটো এটা বেলেগ ধৰণে বেলেগ ৰূপ লয়। আপুনি আজি ধাৰাপুৰত ধাৰাপাৰ পুৰত যাওক,
ধারাপুরত আপনি এক কিলো আলু কিনক, আপনি গণেশগুড়িতে এক কিলো আলু কিনক, হেল এন হেভেন ডিফারেন্স, পাঁচ টাকামান ডিফারেন্স পাব। তাক যদি সোধে আপনি আরে ধানা গণেশগুড়িতে আপনার এই 15 টাকা, তুমি কেলে 20 টাকা লইছা, বোলে আনুতে লাগে নয়, আরে আনুতে তোমার এই 20-5 এখন গাড়ির সিটো 1 কেজি আনে, 1 কুইন্টাল কিনে, 1 কুইন্টাল আনে। এই লজিক বিলাকেরে মানে বহুত কথাত মানুষের অসুবিধা পেলায়। কথা আছে চক, আপনার আপনি এখন দোকানের পর বাকি খায় ইউ আর লয়েল টু দিস শপ, সেই দোকানখনের প্রতি আপনার একটা ইনক্লাইনেস থাকে, যেহেতু সেই এমাহের কারণে আপনার বাকি দিয়ে, সেই বাকিটো বহুত বস্তু দাম যদি যদি বাড়ি যায়, তেতিয়াও সেই মানুষের মনত একটা ভাব থাকবে যে মূল্য বৃদ্ধি হয়েছে। এইবিল এই ধরনের ক্রিয়া বহুত আছে, যেটুক আপনি ডেফিনেশন দি পেলায় কোনোবা একটা অমুক কারণে, এটা ক্রুড অয়েলের দামটো বাড়িছে, কালির পর আমার ক্রুড অয়েলের দাম কিনা পেট্রোল ডিজেলের 2 টাকা কিমান দাম কমিলে, তার একটা স্পেসিফিক সিস্টেম আছে, সেই কম বেশি কিনা হয় করবেন বা সরকার ট্যাক্স তো কমাই দিবেন কিনা করবেন, কিন্তু এই ধরনের গ্রোসারি যে বস্তু সেই বস্তুখ আপনি স্পেসিফিকলি তার দাম দর করা কমার কথাটো, বস্তুর দাম নাই বাড়া বলে মানে কোয়া নাই, বস্তুর দাম বাড়িছে, কিন্তু সেই বস্তুটোর গুড়িটো কত তার আইডেন্টিফিকেশনটা উলিয়াবলে বহুত কষ্ট কাম। তা যদি কষ্টকর হব প্রশান্ত ফুকনের পর আমি যে ধরনের উত্তর বিচারছি সেই উত্তর পাওয়াটা যথেষ্ট কষ্টকর হব। কিন্তু আমি যেহেতু রানা আপনি একটা প্রশ্ন করেছিল বা এই যে রাতেপুয়াই ওলাই যায় সাইকেল খন্ড, সেই কথাটা আসলে সেইটা আধরুয়া হয়ে আছে, আমি সেইখিনি নিশ্চয়কৈ প্রশান্ত ফুকনের পর যে শুনব পো না চক, সাইকেল খন ওলাই যাওয়া মানে মই যেতিয়া MLA হলো সেই সময়ত তো মোর আই ওয়াজ রাডারলেস শিপ, মানে গুড়ি মঠা নথকা নাওর নিচিনা, মানে পানি দুটি গই আছো, মাত্র 5 জন বিধায়ক, তাতে 5 জন বিধায়ক ইফালে পা সিফালে গই আছো, বিভিন্ন জনের মোর ওসলে খুঁজি অহার একটা প্রবণতা আরম্ভ হল, আর মই তেতিয়া যে ভাবিলো যে মই তো রিপ্রেজেন্টেটিভ, মই কমসে কম মানুষ ঘরলে যাব লাগে, আর তেতিয়াই মই কোনোবা মানুষ ঢুকালে কিবা কইলে মানুষ ঘরলে যাওয়ার একটা ব্যবস্থা মই হাতত ললো, আর তাতে আমার সব মানুষ লগ পালো, মানুষের মোর প্রতি থাকা এটিটিউডটো জাস্ট এটা রিভার্স হল, মানে ভাল পাবলে আরম্ভ করলে, তেতিয়া তেওঁ বিচরা বস্তু এটা মই যদি দিব নোৱাৰো তেওঁ 50% কনসিডার করে দিয়ে, মোক দিব পৰা নাই ঠিকই কথা, মানুষজন পাই থাকো, মা দেউতা ঢুকাওতে মানুষজন মোৰ ওচৰলৈ আহিলে, সেইটোত মই সাকসেস হলো, পলিটিকেলি সাকসেস হওক বা যিকোনো কথাতে হোক, আর তার উপরে মই মোৰ মনত মাইন্ডসেট কোপা আহিলে মই কব নোৱাৰো, আজিও মোৰ মনত নাই এইটো কোপা আহিলে, মই এদিন শ্মশানলৈ যাওঁতে তাত যিজন চন্দাল থাকে, এইটো এতিয়া নহয় দেই, এইটো আগৰ কথা, এতিয়াতো এইটো বন্ধ কৰিলোঁ, তেওঁক মই এটা মোবাইল কিনি দিলো, তেওঁ ক'লো যে কোনোবা মানুহ যদি ঢুকায় ভাই মোৰ নম্বৰটোত আপুনি মাৰি দিব, মানে MLA হোৱাৰ পাছত, MLA হোৱাৰ পাছত, আৰু তেওঁ মোক কাৰণ শ্মশানখনলৈতো যাবই লাগিব, তেওঁ মোক ফোন কৰে, ফোন কৰি দিলে মই থাকিলে পটককৈ গৈ মটৰচাইকেলখন লৈ গৈ পটককৈ 2-10 মিনিট থিয় হ'লোঁ, থিয় হৈ কথা বতৰা পাতিলোঁ, খবৰ খাতি কৰিলোঁ, এবাৰ খৰি পইচাটোকে দিলোঁ, আমাৰ 2খন খৰি দোকান আছে, তেওঁলোকক মিলাই পেলাই 2টা ডেডবডি আহিলে এটা এটা দিব, 3 নম্বৰ ডেডবডিটো আহিলে 1 নম্বৰটোৱে দিব, 4 নম্বৰ ডেডবডিটো আহিলে 2 নম্বৰখনে দিব, এনেকৈ এটা চিষ্টেম আছে, আজি আমি কৈ দিওঁ বা দি দিওঁ খৰি পইচাটো দি দিওঁ, কেতিয়াবা মিছো হৈ যায় নহয় বুলি নহয়, সেই তেনেকৈ এটা মোৰ ধাৰাবাহিকতাটো ৰাখি ৰাখোঁতে উঠে এটা কণ্টিনিউ এটা এটা আছে মানুহৰ ওচৰত যোৱাৰ পিছত, আৰু সেইবিলাক কথাৰ কাৰণেই নেকি মানুহে মোৰ প্ৰতি এটা আশ্বাস আৰু বিশ্বাস হ'ল, তাৰপিছত লাহে লাহে মই চৰকাৰৰ যদিও অপজিশ্যনত আছিলোঁ সেই সময়ত অজন্তা বাইদেৱে মোক বহুত সমৰ্থন কৰিছিলে, অজন্তা বাইদেৱে মোক বহুত ৰাস্তাৰ কাম দিলে, ৰাস্তাৰ কাম চাম কৰিলোঁ, তেতিয়া মানুহৰ এটা মনত ভাৱ হৈ গ'ল, আৰে মানুহজনক পটককৈ লগ পালে ৰাস্তাত ৰখাই পেলাই কাগজখন চহী কৰি দিয়ে, পাণ দোকানৰ ওপৰতো চহী কৰি দিয়ে, এটা লোকৰ বদনাম গোৱা নাই দেই, কিন্তু সেইসকলৰ কোৱাৰ মতে আগৰ MLAজনৰ ওচৰত গ'লে 2-3খন দৰ্জা পাৰ হৈ গৈহে MLAজনক লগ কৰিব পাৰে, প্ৰশান্ত ফোন ইজিলি এক্সেছিবল হৈ গ'ল, মোক মানে সেইটো সেইটো মানুহৰ একদম জাষ্ট ৰিভাৰ্চ আৰু বস্তু এটা হৈ গ'ল, ৰাস্তাত লগ পাই ক'ব পৰা হৈ গ'ল, আৰু মোৰ কোনো সংৰেগো নহয়, কথা বতৰা পাতিব পৰা হ'লোঁ, আৰু তেওঁ কোৱা কথাটোক মই ছিৰিয়াছলি লোৱাও হ'লোঁ, এতিয়া সেই ধৰণৰ কথাবিলাকৰ কাৰণে লাহে লাহে মানুহে বুজি গ'ল, যে প্ৰথমে ভাবিছিলে যে এই ঠিকাদাৰ হয় এই কি হ'ব MLA হ'ল এতিয়া চুৰ কৰি খাব, একে এতিয়া ঠিকাদাৰ মানুহ আৰু অমুক, আৰু কমেণ্ট দিবলৈ কাৰণে মানুহ পেট্ৰল খৰচো নহয়, মানুহে যেনে কমেণ্ট দিব পাৰে, কিন্তু সেইটো জাষ্ট এটা ৰিভাৰ্চ দেখিলে, ছেকেণ্ড টাৰ্মত মই তেতিয়া কংগ্ৰেছে 80টা ছিট পাইছিলে, 80টা ছিট 11 ছিট, আৰু সেইবাৰ মোৰ বসন্ত ওলাইছিলে, মই মাত্ৰ 4খন মিটিং কৰিছিলোঁ, মাত্ৰ 4খন মিটিং কৰি সেইবাৰ মই 19,000 ভোটত জিকিলোঁ, অনলি বিকজ অফ পিপুল অফ ডিব্ৰুগড় টেক ইন টু মাই কনফিডেন্স, মানে নিৰ্বাচনটো আপুনি নহয় ৰাইজে খেলানে, ৰাইজে খেলিছে, ৰাইজে বুজিছে আৰে মন্ত্ৰী যিটো কয় সেইটো কৰে, মন্ত্ৰী দেখোন MLA ফাণ্ডত ক'লে মই নামঘৰটোত মই পইচা দিম,
কাগজ লিখি আনি নামঘৰ কমিটিক কৈ গৈ কৈ আহিলোঁ আপোনালোকে পইচা দিলোঁ ডি চি তাত আহক লৈ ল'ব মই ৰৈ আছোঁ আহক মই ডি চি তাত চহী কৰি দিম। মানে এজন এম এল এ ৰিপ্ৰেজেণ্টেটিভজনে যিখিনি কাম কৰে সেইখিনি মই নিজে কৰিবলৈ আৰম্ভ কৰিলোঁ। এতিয়া মানুহৰ কনফিডেণ্টো বাঢ়ি গ'ল, কনফিডেণ্টটো বিল্ড আপটো বাঢ়ি গ'ল আৰু বাঢ়ি যোৱাৰ কাৰণে এইটো কৰিলোঁ। আৰু তাৰপাছত কি হৈছে, সভা সমিতিবিলাকত গ'লোঁ, কথা বতৰা পাতোতে পাতোতে এটা মানুহৰ ইণ্টাৰেকশ্যনটো হ'ল, অলপ হিউমাই আছিলে, কেতিয়াবা কওঁ, কেতিয়াবা গান চান গাই দিয়ে, ভূপেন্দ্ৰৰ গান এটা গাই দিলোঁ। আৰু মোৰ মানে পৰিয়ালৰ এটা পৰিচয় আছে, মোক বাগ্নিবৰ ককা নীলমণি ফুকন মোৰ ককা হয়, সেই পৰিচয়টো আছিলে। আৰু মোৰ খুৰা আছিলে জীৱন নাম ফুকন, তেতিয়া আমাৰ এডোখৰ জেগাই আছে ডিব্ৰুগড় জীৱন ফুকন বুলি মোৰ খুৰাৰ নামত। এটা পইচা পাতি নথকা সম্ভ্ৰান্ত পৰিয়াল যে থাকে, সম্ভ্ৰান্ত পৰিয়াল দুটা হয়, এটা পইচা পাতি থকা সম্ভ্ৰান্ত পৰিয়াল, এটা পইচা পাতি নথকা সম্ভ্ৰান্ত পৰিয়াল। মই পইচা পাতি নথকা সম্ভ্ৰান্ত পৰিয়াল বুলি সেই সময় মানুহকে মইতো নিজে কোৱা নাই, সেই গোটেই কথাবিলাক যেতিয়া কথাবিলাক মানুহে আলোচনা কৰিবলৈ আৰম্ভ কৰিলে, অ' এই নবীন ফুকনৰ ল'ৰা নীলমণি ফুকনৰ ককাৰ মুখাগ্নি আকৌ মই কৰিছোঁ দেই, নীলমণি ফুকনৰ মুখাগ্নি মই কৰিছোঁ, তেতিয়া সেই কথাবিলাক লামলাইনত আহিবলৈ আৰম্ভ হ'ল। হোৱাৰ কাৰণে মানুহে অলপ ইণ্টাৰেষ্ট দি চাবলৈ ল'লে পলিটিক্সটো। সেইকাৰণে থাৰ্ড টাৰ্মত মই 28,000 জিকিলোঁ, ফোৰ্থ টাৰ্মত 38,000 জিকিলোঁ, আৰু এইবাৰ সৰ্বানন্দ সোণোৱালক মই 49,000 ভোটত জিকালোঁ। প্ৰশান্ত ফুকন ইনক্ৰিজ ডে বাই ডে অনলি বিকজ অফ পিপল অফ ডিব্ৰুগড় ট্ৰাষ্ট মি, মোক বিশ্বাস কৰাটোৱেই হ'ল আজিৰ ডেটত ডিব্ৰুগড় ৰাজনীতিত ডাঙৰ প্ৰাসংগিকতা। মানুহৰ ভোট বাঢ়িছে, মানুহৰ বিশ্বাস বাঢ়িছে, কিন্তু মানুহৰ কাম কিমান হৈছে আমি সেই সন্দৰ্ভতো কথা পাতিব লাগিব। এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ, আৰু বিৰতিটোৰ পাছত আমি প্ৰথম দুটা কাৰ্যকাল তেওঁক নধৰোঁ, কাৰণ সেই সময়ত তেওঁ যিহেতু বিৰোধী বিধায়ক আছিল। তাৰ পাছত পৰৱৰ্তী সময়ত 2016 চনৰ পৰা এই আজি 2024 চনলৈকে প্ৰশান্ত ফুকনে ডিব্ৰুগড়বাসীৰ আস্থা জয়ৰ বিপৰীতে তেওঁলোকৰ কাম কি কি কৰিলে সেই সন্দৰ্ভত কথা পাতিম। এটা বিৰতি লৈ লৈছোঁ। বিৰতিৰ পাছত পুনৰ স্বাগতম, আৰু ৰাজনীতিৰ ৰং আপোনালোকে চাই আছে, আৰু আমাৰ সৈতে আছে ডিব্ৰুগড় বিধানসভা সমষ্টিৰ বিধায়ক প্ৰশান্ত ফুকন। ফুকন ডাঙৰীয়া, বিৰতিৰ পূৰ্বে যোৱা সময়ত মই কৈছিলোঁ যে আপুনি যোৱা 9 বছৰত প্ৰায় 9 বছৰত ডিব্ৰুগড়বাসীৰ কাৰণে কি কৰিলে, যিহেতু আপোনাৰ প্ৰতি মানুহৰ আস্থা বাঢ়ি আহিছে, আপুনি ক্ৰমান্বয়ে ভোট বাঢ়ি বাঢ়ি আপোনাৰ 176ৰ পৰা আপোনাৰ 19,000 হ'ল, 38,000 হ'ল, যোৱা লোকসভা নিৰ্বাচনত 40,000 ওপৰ ভোটৰ আপুনি লিড দিছে। মানুহক আপুনি ব্যক্তি হিচাপে নহয়, ব্যক্তিগত পৰ্যায়ত নহয়, ডিব্ৰুগড় সমষ্টি হিচাপে, ডিব্ৰুগড় সমষ্টিটোক আপুনি কিমান ন্যায় কৰিলে বুলি আপুনি ভাবে, কিমান কি কৰিলে ডিব্ৰুগড়ৰ কাৰণে? নহয়, তেনেকৈ আপুনি যদি ডাইৰেক্ট বোলে কি কৰিলে বুলি ক'লেতো তেনেকুৱা লিষ্টখন নাই উল্লেখযোগ্য। উল্লেখযোগ্য চাওক, আপুনি আজি অসম মেডিকেল কলেজৰ পৰিস্থিতি আজি 10 বছৰ 15 বছৰ আগতে কি আছিলে, আৰু আজিৰ ডেটত অসম মেডিকেল কলেজত চাওক, কেথলেব, যিটো কেথলেব, কেথলেব আজিৰ ডেটত ডিব্ৰুগড় ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত এটা আৰু এডিচনেলি এটা, দুটা কেথলেবৰ ব্যৱস্থা, 3,200 অ' পি ডি পেচেণ্ট হয় অসম মেডিকেল কলেজত, কেঞ্চাৰ ইনষ্টিটিউচন ডিব্ৰুগড় মেডিকেল কলেজত হৈছে। তাৰ উপৰিও আপোনাৰ এতিয়া মেডিকেল টাৰ্মতে মই কৈ লৈছোঁ, এতিয়া ৱৰ্ল্ড বেংকৰ প্ৰায় 200 কোটি টকাৰ এখন ডিব্ৰুগড় টাউনৰ মাজত এখন হস্পিটেল হৈছে। সেইকাৰণে হৈছে এই হস্পিটেলখন ডিব্ৰুগড় মেডিকেল কলেজত আমাৰ যেতিয়া অ' পি ডি হয় 3,200, এইটো দিছ ইজ ভেৰি ইনহিউমেনিটি, এইটো হ'ব নালাগে চিকিৎসকসকলৰ। আৰু এতিয়া গুৱাহাটীটো কি হৈছে, গুৱাহাটীত হস্পিটেল কেইবাখনো ওচৰ নিয়েৰবাই বহুত হস্পিটেল হৈছে, ইকুইভেলেণ্টটো গুৱাহাটী মেডিকেল কলেজ। হা, বহুত কিবা এটা ছিষ্টেম যদি ডাঙৰ হৈ যায় তেতিয়া তালৈ লৈ আহে বেলেগ কথা, কিন্তু এনেই আপুনি গৈ পেলাই পানী লাগিছে বোলে, ভৰিত দুখ পালে, কচকা খালে, তাৰ কাৰণে গুৱাহাটী মেডিকেল কলেজলৈ যাব নালাগে, এতিয়া ডিব্ৰুগড় মেডিকেল কলেজলৈ আপোনাৰ যাব লগা হয়। কিন্তু সেই ডিব্ৰুগড় মেডিকেল কলেজখনত নহয়, এতিয়া আমি এটা প্ৰায় 200 কোটি টকাৰে বেৰি হোৱাইট য'ত আছিলে আমাৰ জন বেড, তেখেতৰ পিছফালে আমি 11 বিঘা মাটি দি পেলাই এখন আমাৰ হস্পিটেল কৰাৰ কথা অলৰেডি হৈ গৈছে, কাম হৈছে। আৰু মেডিকেল কলেজত যিবিলাক আমাৰ হেৰি ট্ৰমা চেণ্টাৰ বা কেজুৱেলিটিটো, কেজুৱেলিটি দেখিবলৈ আপোনাৰ একো নাই, কিন্তু তাত যিটো ছিষ্টেম আমি কৰিছোঁ, আগতে ৰেডিঅ'লজিলে পেচেণ্ট এটা ডাঙৰ এক্সিডেণ্ট কেছৰ পেচেণ্ট দাঙি লৈ যাব লাগে, আজিকালি লাগে চব ছিষ্টেমত তাত যেনেকুৱা আছে সেই তেনেকুৱা ধৰণে কৰা হৈছে। আৰু আমাৰ ইৰোচনৰ যিটো প্ৰব্লেম আছিলে, এমেংমেণ্টৰ যিবিলাক প্ৰব্লেম আছিলে, আমি এমেংমেণ্টৰ প্ৰব্লেম 100% নাইকিয়া কৰিলোঁ। বানপানী নদীৰ পৰা সোমোৱা যিটো বানপানী, কাৰণ এটাতকৈ ডাঙৰ কথা হ'ল কি, ডিব্ৰুগড়ত এইটো কোনো মানুহে বুজি মানে থাউৰ কৰিব নোৱাৰে যে নদীখন যেতিয়া ডিএল ডেঞ্জাৰাছ লেভেল পায়, তাৰমানে ডিব্ৰুগড় চহৰতকৈ প্ৰায় 2 মিটাৰ 2.5 মিটাৰ ওপৰত থাকে, কেনেবাকৈ যদি সেই পানী সোমাই যাবলৈ হয়, সেই সোমাই গ'লে নাই নাই বুলি আপুনি 10,000 মানুহ মৰিব। কিন্তু তাক আমি এটা কংক্ৰিটেৰে এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা আনি বনাই তাৰ গোটেই মথাউৰিটো আমি এতিয়া পকা কৰি দিলোঁ, আৰু তাত গাড়ী চলিব নাই, অনলি ফৰ ৱাক, এইফালৰ পৰা 8 কিলোমিটাৰ, এইফালে আমাৰ 12 কিলোমিটাৰ বগীবিললৈকে গোটেই মথাউৰি যিমান আছে কৰি দিলোঁ। এতিয়া ইৰোচনৰ কাৰণে যি ব্যৱস্থা, ইৰোচন হৈছিলে, আজি 10 বছৰ নাছিলে, কিন্তু এতিয়া গোটেই দক্ষিণ পাৰৰ পানীটো গুচি আহিলে, আপোনালোকে জানে এইটো দেখিছে আপুনি, এতিয়া তাৰ কাৰণে আমি 300 কোটি টকা আমাৰ এ ডি পিৰ পৰা দিছে,
আমি সেইটোৱে গোটেই প্ৰটেকশ্যনৰ কাম, জিঅ' বেগৰ প্ৰটেকশ্যনৰ কাম কৰি আছোঁ। আৰু তেনেকুৱা আপুনি এতিয়া মোৰ মনত ক'ব বোলে মনত অহা নাই, মই আহিলে এতিয়াৰ ভিতৰতে আপোনাক কম মনত আহিব, মই যিমানখিনি ৰাস্তা পদূলি ডিব্ৰুগড় এটাও নাই বুলি মই আপোনাক কৈছোঁ। কিন্তু এনেকুৱাও আছে যে থানা চাৰিআলিত ধৰক অভাৰব্ৰিজ বনাইছে, সেইখন নবনালেও চলিলেহেঁতেন নিচিনা ধৰণৰ কথা আছে। অভাৰব্ৰিজখন চাওক, অভাৰব্ৰিজখন নবনালে নচলিলে, সেইখন 1965 650,000 টকাত বনাইছিলে। 65 ৰামদাৰী শৰ্মা বুলি এজন কণ্ট্ৰেক্টাৰে বনাইছিলে, আৰু একদম এতিয়া সেইটো আউটডেটেড, তলৰ ছাইডত ইটা দি গুঠি কৰিছিলে। আৰু ব্ৰিজখনৰ ফ্ৰী বৰ্ড যিটো কয়, তলেদি এতিয়া ইলেক্ট্ৰিক ট্ৰেইনখন যদি যাবলগীয়া হয় তেতিয়া তাত লাগি যাব, সেইকাৰণে সেই গোটেই এণ্টায়াৰ এমাউণ্টটো তেওঁলোকে নিদিছিলে। কিন্তু মই ক'লোঁ যদি ব্ৰিজখন বনাবলগীয়া হয় তেতিয়াহ'লে গোটেই ব্ৰিজখন ভাঙি আপুনি নতুন ব্ৰিজ কৰিব লাগিব, আৰু ফ্ৰী বৰ্ড এক মিটাৰ ওপৰত উঠোৱাৰ ব্যৱস্থা, মানে ট্ৰেইনখন গৈ থাকিলে ট্ৰেইনখনৰ এটাইতকৈ ওখ জেগাডোখৰৰ পৰা এক মিটাৰ আমাক ফ্ৰী লাগিব, তেনেকুৱাকৈ বনাই এটা ব্যৱস্থা আমি কৰিছোঁ। আৰু আপুনি এটা কথা ভাবি চাওক, এই মোৰ এচিভমেণ্টৰ ভিতৰত মই এচিভমেণ্ট কেইবাটাও ধৰণৰ থাকে ন, নিজৰ ছেটিছফেকশ্যন এচিভমেণ্ট কৰিছোঁ। আজিৰ ডেটত সপ্তাহত 14 ৰাজধানী চলে ডিব্ৰুগড়ৰ পৰা, এই চাপৰ মানুহটো ইয়াতকৈ ডাঙৰ এচিভমেণ্ট আপোনাক কি লাগে কওক আপুনি। এই ৰাজধানী ভাৰতবৰ্ষৰ কোনো এখন ৰাজধানী, ৰাজধানী ট্ৰেইন ৰাজধানীটো ৰাজধানী চলে, দিল্লীটো কেলকাতা কলকাতা চলে, এখনেই মাত্ৰ ট্ৰেইন আছে যিখন ৰাজধানীটো ডিব্ৰুগড় চলে, দিল্লীটো ডিব্ৰুগড়। সপ্তাহত 14 চৌধ্য মানে অৰুণাচলৰ যিখন আছে সেইখনো আমাৰ ইয়াতে চলে, অৰুণাচলৰ এখন আছে। আৰু ডিব্ৰুগড়ৰ পৰা মই MLA হোৱাৰ আগতে ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ আহিবলৈ দিনটো আৰু ৰাতি 24 ভিতৰত আপুনি 3 ট্ৰেইন আছিলে, আজি 14 ট্ৰেইন আছে। 14 ট্ৰেইনে ডেইলি আপুনি ইখনত নহ'লে সি কোনোবা এখনত উঠি দি পেলাই আপুনি গুৱাহাটী পাব পাৰে। এইবিলাক হ'ল ICMR ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ, সেই বস্তুটো আপুনি ডিব্ৰুগড়ৰ ক্ষেত্ৰত ইয়াৰ আগৰ আমাৰ বংশী বৰুৱাহঁতৰ যিটো অৰিহণা আছিল, তাৰ পাছত ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট আৰু নতুন নতুন ইয়াৰ প্ৰযুক্তি বিজ্ঞানে সৈতে আমাৰ ক'ভিডৰ সময়ত আপুনি তাৰ ইম্পৰ্টেণ্ট আপোনালোকে জানিছিলে যে গুৱাহাটীৰ পৰাও স্পেচিমেণ্ট গৈ তাত গৈ পেলাই টেষ্ট কৰি আনে, আজিও এইবিলাক আছে। হয় সেইবিলাক ধৰক 100% যদি নহয়ো কিন্তু সেইবিলাকৰ এচিভমেণ্টবিলাক আমাৰ লগত আৰু আমাৰ আছে বুলি মই ক'ব খুজিছোঁ। মই আপুনি মাজতে কৈছিলে যে ইৰোজন ৰোধৰ বা আপোনাৰ খহনীয়া ৰোধৰ কাৰণে আপুনি কাম কৰিছে, এতিয়াও মাজে মাজে এনেকুৱা খবৰ আহে যে ডিব্ৰুগড়ৰ আপোনাৰ ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰই খহাই আহিছে আপোনাৰ এই থানা চাৰিআলি ওচৰৰ পাজৰে সেইখিনিত, নহয় এই মোহনাঘাটৰ ওচৰত। শুনক, এতিয়া ব্ৰহ্মপুত্ৰ খহনীয়া দুবিধ আছে, এতিয়া পাব্লিকৰ ওচৰত এইটো কথা ক'বলৈ গ'লে দিগদাৰী। খহনীয়াটো এনেকুৱা হয় যে ছেডিমেণ্টেৰী যিটো ছইল, ডিপ'জিটেড ছইল, বালি পৰি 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 সেই মাটি হোৱাৰ নিচিনা যিটো হৈ যায়, সেইবোৰ কেতিয়াবা নদীৰ বুকুৰে মাটি, এইটো ৰঙা মাটি নহয় কিন্তু পলসুৱা মাটি, এই পলসুৱা মাটিটো নদীৰ নিজৰ বুকুৰ পৰা ইয়াতে যদি আপোনাৰ মঙহকণ বাঢ়ি গ'লে, সেই মঙহকণ যদি কাটি দিয়ে তেতিয়া আপোনাৰ হাৰ্টখন কমফৰ্টেবল হ'বতো, সেই তেনেকুৱা এটা ব্যৱস্থা আছে, সেইটো নদীয়ে কেতিয়াবা খহায়। তথাপি আমি খহাবলৈ দিয়া নাই, আমি প্ৰটেকশ্যনৰ কাম কৰি আছোঁ। মই আজিও আপোনাক অন প্ৰিন্সিপল কৈছোঁ, আপোনালোকৰ সাংবাদিকক পঠিয়াই আপুনি গোটেই মথাৰিটো যিখিনি জেগা আছে, 8 ডিব্ৰুগড় টাউন প্ৰটেকশ্যন যিটো আছে গোটেইখিনি জেগাত চাব, আমি জিঅ' বেগৰ কাম আৰম্ভ কৰিছোঁ বা কমপ্লিট হৈছে। এই ঠিকা বা অন্যান্য কামৰ ক্ষেত্ৰত এনেকুৱাও আছে যে প্ৰশান্ত ফুকনে স্বজন পোষণ কৰে আৰু নিজৰ জোঁৱায়েককে বেছি সময় কাম কাজ দিয়ে, বেলেগক একো কাম নিদিয়ে। নাই তেনেকুৱা জোঁৱায়েক চব, জোঁৱায়েকটো এটা নিজৰ ইণ্ডিপেণ্ডেণ্ট মানুহ, নিজৰ পৰিয়ালৰ মানুহ, জোঁৱায়েকক কোনো কাম দিয়াৰ কোনো কথা নাই। জোঁৱায়েকৰ আজিৰ ডেটত মোৰ জোঁৱায়েক আজিৰ ডেটত এটা কোম্পানী আছে, সেই কোম্পানীটোত মোৰ ল'ৰাও আছে, মোৰ জোঁৱাই আছে, মোৰ ছোৱালীজনীও আছে, আমাৰ 136 টেংকাৰ আছে, 136 LPG টেংকাৰ আছে, তাততো স্বজন প্ৰেৰণ কৰিবলৈ কথা নাই। এতিয়া কথা মানুহ কি হৈছে ক'বলৈ হ'লে কিবা কৰে যে মাধুৰ্যনাথ মোৰ জোঁৱাই, সি এডভোকেট নকৰিলে, ল' পাছ কৰিলে এডভোকেট নকৰি সি এটা ব্যৱসায় কৰে। এতিয়া মোৰ শহুৰ আছে বুলি সি কাম নকৰে, এতিয়া যিটো LPG ট্ৰেন্সপৰ্টাৰ হিচাপে সি কাম কৰে সেইটোতো অসম চৰকাৰৰ লগত কোনো সম্বন্ধই নাই, এইটো গোটেই কথা এটা ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডত, সি সেইটোহে ব্যৱসায় কৰি আছে, আৰু কি ব্যৱসায় কৰি আছে, একোতো ব্যৱসায় তাক কৰা নাই। সি এই কথাতেই মানে মানুহে ক'বলৈ এটা ৰাস্তা লাগে কাৰণে মানুহে তেওঁ কৈ দিয়ে। এতিয়া কোনটো কাম অকল 136, এতিয়া আমাৰ বিউটেন গুজৰাটৰ পৰা বিউটেন আনে, সেইটোতো MLA কোনো হাত নাই, কিন্তু সেই যে কাম যে কৰি আছে, আৰু MLA জোঁৱায়েক বুলি সি নাখাব নেকি বাৰু, এতিয়া মোৰ ল'ৰাটোৱে, মোৰ ল'ৰাটোৱে একো নকৰিব নেকি, কি কৰিব, ভাড়া ঘৰলৈ খাব নেকি, কিন্তু কিবা এটা ব্যৱসায় কৰিব লাগিব। আৰু পৃথিৱীত আপোনাক মই এটা কথাই কৈছোঁ যে পলিটিকেল মানুহৰ পৰা এডভান্টেজ নোলোৱা যদি কোনোবা পৰিয়াল আছে, সেইটো মোৰ পৰিয়াল, মই অন ডিমাণ্ড আপোনালোকক মই ক'ব পাৰোঁ,
কোনো মিটিংত আপনি আজিলেকে মোৰ বিশ্বাসক নেদেখে, মোৰ ছোৱালীক নেদেখে, মোৰ ল'ৰাক নেদেখে, কাকো নেদেখে, মোৰ পৰিয়াল, মোৰ ল'ৰাইটো একো নামেই নলয়। এতিয়া মই এখন হোটেল খুলিছে, মোৰ ল'ৰা আৰু জোঁৱাই মিলে ৰিচৰ্ট এখন খুলিছে, ডাঙৰ ৰিচৰ্ট, বেংকৰ পৰা ধাৰ লৈ খুলিছে, বা মোৰ নিজৰ যি হোৱাইট মনি আছে বা যি আছে খুলিছে, এতিয়া নুখুলিব নেকি? মোৰ ল'ৰাটোৱে ক'ৰপৰা খাব? সেইটো খাব লাগিব ন। মই এম এল এ বুলি মই ক'তো কাৰোবাৰ পৰা দুটকা ঘুচো খাব নালাগিব, আৰু মোৰ ল'ৰাটোৰ বিজনেছো কৰিব নালাগিব। হোৱাট ইজ দ্য লজিক ভাই? কিবা এটা কৰি খাব লাগিব ল'ৰাটোৱে। সি চুৰ ডকাইটো কৰিব নোৱাৰে, সেইটো কৰিলেও বেয়া পাব, দাদাগিৰিও কৰিব নোৱাৰে, কাকো চিন্দিকেটো কৰিব নোৱাৰে। মই উইথ কমিটমেণ্ট আপোনালোকৰ আগত কৈছোঁ, কোনো মানুহে আজি মোৰ 19 বছৰ ক'ব নোৱাৰে যে মোৰ ল'ৰাই কাৰোবাক কিবা এটা কথা কৈ কাৰোবাক কিবা এটা পলিটিকেল কথা কৈছে বুলি। কোনোদিন কোনো মিটিঙতো নাযায়, একো নাযায়, একো কথাই নাই। এই যে আপুনি বিধায়ক হোৱাৰ আগতে আপোনাক যে সকলোৱে ভাবিছে যে ঠিকাদাৰ মানুহ ৰাজনীতিলৈ আহি কি কৰিব, আপুনি ৰাজনীতিলৈ আহিলে, 4 বাৰ বিধায়ক হ'ল, এতিয়া আপুনি সেই আগৰ যিটো আপোনাৰ প্ৰফেশ্যন আছিল ঠিকা কৰিছিল, আপুনি এতিয়া পৰে নাই? নাই, মোৰতো কেনেকৈ কৰিম, এতিয়া মোৰতো ৰেজিষ্ট্ৰেশ্যনেই থাকিব নোৱাৰে। আপোনাৰ কোনোবা পৰিয়ালৰ বা কোনো ধৰণৰ নাই। মোক এল পি জি, মই 97ত প্ৰথম এল পি জি টেংকাৰ লৈছিলোঁ, এখন লৈছিলোঁ। এতিয়া সেইবোৰতো মোৰ নামত ল'ব নোৱাৰা হ'ল, মই ল'ৰাটোৰ নামত চিফ্ট কৰি দিলোঁ। তাৰপাছত জোঁৱাই ল'ৰাটোৱে আমি কোম্পানী খুলি লৈ এতিয়া আমাৰ 136খন আছে, এখনৰ পৰা 136খন এচিভমেণ্ট ভাল আছে। এইটো হোৱাইটো আমাৰ একো কাম নাই, আমি গেছটো আনো হালদিয়াৰ পৰা, আনি আমি গেছ ডিবাত ভৰাই দিওঁ, তাকে সৰু সৰু ডিবাত ভৰাই আকৌ দিয়ে, আমি শিলচৰলৈ লৈ যাওঁ, অমুকত লৈ যাওঁ, আমি খালি ট্ৰেন্সপৰ্টাৰ। আপোনালোকে চাই আছে ৰাজনীতিৰ ৰং, আৰু ৰাজনীতিৰ ৰঙৰ শেষ খণ্ডত আমি যিহেতু উপনীত হৈছোহি, ৰাণা, এতিয়া সুধিবলগীয়া বহু প্ৰশ্ন আছে কিন্তু সময়ো কম আছে, যে আপুনি নিৰ্বাচনৰ আগতে এনেকুৱা কিছু কথাও কৈছে যে গাখীৰ নিদিয়া গাই ঘাঁহ খুৱাব নালাগে, ঘাঁহ দিব নালাগে, অৰ্থাৎ সংখ্যালঘু লোকৰ ক্ষেত্ৰত আপুনি কিছু কথা কৈছিল, যে য'ত আপুনি লোহাৰপট্টিৰ যদি আমি সেই হেৰিটো চাওঁ, ডায়মণ্ড ক্লাবৰ ৰাস্তাটো চাওঁ, ৰাস্তাটো খুব ধুনীয়াকৈ তাৰপিছতো বনায়ো দিলে, ভোট এইবাৰ পালেনে নাই? নহয় চব নহয়, এইটো হ'ল এটা উপমা, এইটো উপমা মানুহে যে গাখীৰ নিদিয়া গৰুক চক পলিটিকেল যেতিয়া এংগুল আছে, পলিটিক্সত এটা এইটো এটা ইনগ্ৰেডিয়েণ্ট, পলিটিক্সত এইটো এটা ইনগ্ৰেডিয়েণ্ট, আৰু এই ইনগ্ৰেডিয়েণ্টটোক লগত লৈ যদি আপুনি যদি চাবলৈ যায়, সেইটো গিভ এণ্ড টেক পলিচি এটা থাকে। এতিয়া লোহাৰপট্টি ৰাস্তাটো মই 1,20,00,000 টকা দিয়ে আজিৰ ডেটত এটাতকৈ ধুনীয়া ৰাস্তা, সেইটো 10 নম্বৰ ৱাৰ্ড আৰু 9 নম্বৰ ৱাৰ্ডত ক্লিয়াৰ কৰে সেই তাত। এইবাৰ ইলেকশ্যনটো আমি এইটো চেণ্টাৰত আমি ভোট পোৱা নাই, জিকা নাই। যেতিয়া আমি পলিটিকেলি এনালাইচিছ কৰোঁ, যেতিয়া আমি হিউমেনটো আগত পলিটিকেল হিউমেন হৈ যাওঁ, তেতিয়া আমি এই কথাবিলাক অলপ এনালাইচিছ কৰোঁ, আৰু ডেফিনেটলি কৰিম, চবেই কৰিব। আপুনি আজি এটা কনচাৰ্ণ কোম্পানীত আপুনি কাম কৰি আছে, আপোনাৰ আউটপুটটো যদি নাপায়, আপোনাক পেকেজটো ক'ৰ পৰা দিব? আপোনাক পেকেজটো তেতিয়া দিব যেতিয়া আপোনাৰ পৰা তেওঁ 1.5 কোটি টকা আপোনাক আপুনি উলিয়াই দিব, তেতিয়া আপোনাক কি ক'ব? তেওঁ ক'ব যে আপুনি 50,00,000 টকা লওক, নহয় জানো? সেইটোৱে ছিষ্টেম। সেইকাৰণে পলিটিকেলি আমি আজিকালি প্ৰফেচনেল কিছুমান কাম সদায় নকৰোঁ, কিন্তু সেইবুলি মই সদায় সেইটো নকৰোঁ, কিন্তু মই কোনোবা এজন মানুহ ঢুকাওঁ, কিন্তু সেইদিনা চবতকৈ তেওঁ ডাঙৰ প্ৰত্যেকটো যোৰহাটৰ পৰা আহি পোৱাৰ আগতে মই গৈ তাত পাওঁগৈ। মৃত্যুৰ ক্ষেত্ৰত বা মানুহৰ সেই কথাবিলাক বা কোনোবা মানুহৰ বেমাৰ হৈছে কৰিব যাবলৈ, আমি CMRF যিটো ফাণ্ড, CMRFৰ ফাণ্ডত আপুনি অন ৰেকৰ্ড কৈছোঁ, মই সেই অঞ্চলৰ ৰাইজৰ যেতিয়া মোৰ ওচৰলৈ আহে যে মোৰ কেঞ্চাৰ হৈছে বা মই ডায়েলিচিছ কৰি আছোঁ, সেইদিনা মোৰ যিটো পইচা CMRFত 50,00,000 টকা থাকে, তাত আপুনি লিষ্টখন মোৰ যদি কোনোবা আছে আপোনালোকৰ সাংবাদিক আজিও পঠিয়াই দিয়ক, তাৰ লিষ্টখন চাব, মোক ভোট নিদিয়া মানুহৰ নামো আছে তাত, কোনো তাত ডিস্ক্ৰিমিনেশ্যন নাই, হিউমেনৰ ক্ষেত্ৰত নাই, কিন্তু ভোট পোৱাৰ ক্ষেত্ৰত কিছুমান ৰিজাৰ্ভেশ্যন থাকে, সেইটো সময়ে সময়ে আমি কেতিয়াবা ক'ৰবাত বিশ্লেষণ কৰোঁ, কিন্তু যেতিয়া বেমাৰৰ কথা আহিলে, হিউমেনিটিৰ কথা আহিলে, কোনোবা এজন মানুহ ঢুকালে, তেতিয়া আমি কিন্তু সেইবোৰ কথা মই বিশেষকৈ কোনোদিন চোৱা নাই। আপুনি আপোনাৰ 19 বছৰ আপুনি বিধায়ক হৈ আছে, আমি যদি চাওঁ যোৱা 67 বছৰত 2টা টাৰ্ম আপোনাৰ বাদ দি, জনতা দল আৰু আপোনাৰ CPIMৰ 1টা টাৰ্ম বাদ দি, বাকী আপোনাৰ 19 বছৰ বাদ দি, বাকী প্ৰায় 40 বছৰ কংগ্ৰেছ সেই সমষ্টিটোত জয়ী হৈ আছিলে। এতিয়া আপুনি, আমি যদি শেহতীয়াকৈ চাওঁ যোৰহাটৰ লোকসভা নিৰ্বাচনৰ ফলাফল হওক, বা শেহতীয়াকৈ AJPয়ে সেই অঞ্চলসমূহত যথেষ্ট কাম কৰিছে, আম আদমী পাৰ্টীৰ ৰাজ্যিক সভাপতি সেইটো অঞ্চলৰ পৰাই দিছে, গতিকে ডিব্ৰুগড় সাপেক্ষে বা ডিব্ৰুগড় জিলাখনক লৈ আপুনি যিহেতু অঞ্চলটোৰ এগৰাকী জ্যেষ্ঠ ৰাজনীতিবিদ, সেই অঞ্চলটোত বিৰোধীৰ অহা সময়বোৰত বিৰোধীয়ে কিবা কৰিব পাৰে বুলি আপুনি ভাবেনে? বা অকল যদি ডিব্ৰুগড় বিধানসভা সমষ্টিৰ কথা যদি আপোনাক সোধোঁ, বিৰোধীৰ কিমান সম্ভাৱনা আছে বুলি আপুনি ভাবে?
বহুত স্লিপারি জায়গা এডাখর আপনি খোঁজকাটা বহু টান। এটা বর্তমান পলিটিক্যালি ইমান স্লিপারি হয়ে আছে ডিব্রুগড়, যে তাত কোনোবাই গৈ কিবা গ্রিপ লব পাৰিব মই ভাবা নাই। ডিব্রুগড়খনত এতিয়া ডেটত আপোনালোকক মই বঢ়াই কোৱা নাই, ডিব্রুগড়খনত পলিটিক্যালি বুলি নহয় এইটো প্রশান্ত ফুকন হিসাবে এটা চেপত গৈ আছে বস্তুটো, প্রশান্ত ফুকন হিসাবে মানে প্রশান্ত ফুকনক ভাল পায় কোর এম এল এ কি কথা এইবিলাক বলে নয়, প্রশান্ত ফুকনক লাগে কাগজ এখন সই করব লাগে, প্রশান্ত ফুকনক লাগে এনেকা ধরনের প্রত্যেক মানুষের মনের এই আকুলতাটো প্রশান্ত ফুকন বলে থাকে। সেই কারণে মই কৈছো যে কার কোনো ইয়াত গৈ পেলাই কোনো গ্রিপ মানুষ লব পৰা নাই। দ্বিতীয়ত সব মই তেওঁলোকে কোনোবাই কিবা কথা কব পাৰে যে আজি প্রশান্ত ফুকনে অমুক কইলে তমুক কইলে এইটো কইলে সেইটো কইলে, কিন্তু কথাটো হল খুব মেজর কিবা ব্লান্ডার, মেজর ব্লান্ডার যদি মানুষের ধরা নপরে ডিব্রুগড়বাসী মানুষে কেতিয়াও এইটো গ্রহণ নকরে, খুব সিস্টেমত থাকে। মই আগতেও কৈছো দেবানন্দ বুলি ডিব্রুগড়বাসী রাইজে খুব সিস্টেমত আছে, অবজারভেশন আছে পুরা। এপ্রিলত যদি মই কামটো কৰি দিম বুলি কৈছো এটা মোৰ মাথাত মানে মই কাউন্টডাউন কৰি আছো, এপ্রিল পাবই বেজিন নাই, পঁচিশৰ এপ্রিলৰ পৰা মই রাস্তা সেইবোৰ জুখিলোঁয়েই, পঁচিশৰ এপ্রিলত মই রাস্তা কৰি দিম, কৰিয়ে দিম, নকৰিলে তেওঁ এপ্রিলত মোক এপ্রিল মাহটো যোৱাৰ পিছদিনাই এক মে দিনাই কেলে দাদা এপ্রিলটো পাৰে হ'ল দেখোন কি কৰিলে আপুনি এপ্রিলত কৰিম কৈছিল নাই, পাব্লিক কিন্তু পুৰা কষ্ট আছে। সেইকাৰণে পাব্লিকক আপুনি ফাঁকি দি আপুনি পাহৰি যাব পাব্লিকে তেনেকুৱা কথা ডিব্ৰুগড়বাসী এটলিষ্ট নহয়, মই একদম আপোনাৰ উইথ কমিটমেণ্ট মই আপোনাক কৈছোঁ ডিব্ৰুগড়বাসী ৰাইজে আপুনি সেই ফাঁকি দি পাৰ হৈ আহিব নোৱাৰে, ধৰি দিব। আৰে সৰু সৰু কথাত বহুত পলিটিকেল মানুহক 40 বছৰ আগতে কৰা এটা ব্লাণ্ডাৰ ইলেকশ্যনত আনি দিছে, মই নাম নকওঁ, ইলেকশ্যনত আনি দিছে এইটো কথা, সব মানুহ থৰৰি কম্পমান হৈ গ'ল, দিওঁ আৰে এই কথাটো পাহৰি গ'ল 40 বছৰ আগৰ কথা, ইমান কথা মানুহৰ মনত থাকে। ঠিক আছে, বিরোধীর বারো আপনি কৈছে বিরোধীর কারণে বহুত স্লিপারি এখন ফিল্ড, আপনার দলের ভিতরতো কি প্রত্যাহ্বান আছে নাকি না রাজু? আমি যিমান দূর জানো তেওঁতো প্রতিদ্বন্দ্বী আৰু আছে ডিব্ৰুগড় সমষ্টিত, 2006 চনতো মোৰ প্ৰায় 15 জনমান আছিলে, 2006 চনত 6-7 জন আছিলে, 2019 চনতো প্ৰায় 15 জন, তাৰপিছত 16 চনত প্ৰায় 22 জনমান আছিলে, তাৰ পাছতো আছিলে কেইজন আছিলে 18-17 জনমান আছিলে, আৰু এইবাৰো 8-10 জন থাকিবই। আর জীবনের গাড়িখন সদায় আপনি ভিড়ত চলাব, আপনি ফেন্সি বাজার কেতিয়াবা গাড়ি এক্সিডেন্ট হওয়া দেখিছে, মানুহ মৰা দেখিছে, গানু মরে সোনাপুরের ওসব এক্সিডেন্ট হয়ে গেছে ফ্রি পায়। আপনি যদি আজি ভাবিয়ে নলে যে আপনার কোনো আপনার দলের ভিতর কোনো কম্পিটিটর নাই, বাইরেও কোনো কম্পিটিটর নাই, আপনি তো গাড়ি জুড়ে চলাই দিব, এক্সিডেন্ট হওয়ার চান্স থাকে। এটা দলের ভিতর থাকলে আপনি আরও কথা চাব নয়, আপনি মানুষ মরা মানুষ ঘরে আপনি শ্রাদ্ধর দিনও যাব, তুলনী বিয়ার দিনও যাব, খবরও করবলে যাব, এইটো আপোনাৰ গ্ৰোথটো আৰু আপুনি বঢ়াবলৈ চেষ্টা কৰিব, যিহেতু আপুনি আপোনাৰ আগত বহুত ৰেম্বল ষ্টেপ আছে, সেইকাৰণে সেইবোৰ হলি থাকিলে ভাল, একচত্তি সম্ৰাট বুলি ভাবিলে এইটো ভাল নহয়। মানে আপোনাৰ প্ৰতিদ্বন্দ্বীয়ে 2026 অপেক্ষা কৰিব লাগিব 2031-ৰ কাৰণে কৰিব পাৰে, যাৰ জানে যি আগত যি আছে আপোনাৰ, আপুনি ফলাফল ফলদাতা বিভুৰ হাতত, আজি আপোনাৰ কি আছে কাম আছে আপুনি কৰি যাওক। এতিয়া মই আজি 4 দিন নাথাকোঁ, মোৰ তাত সবেই জানে যে বিধায়ক 4 দিন নাই, কিন্তু থকা দিনকেইটা একদম পুৰা ডিব্ৰুগড়বাসী ৰাইজৰ লগত পুৰা নিবিড় সম্বন্ধ। ডিব্ৰুগড়ৰ এটা সৰু কথা এইখিনিতে আপোনাক কওঁ, মই যিমান দূৰ জানো আপোনালোকে ভাগ বতৰা কৰিছোঁ, প্ৰশান্ত ফুকনে যে ক'লে তেওঁৰ প্ৰতিদ্বন্দ্বীও আছে, তেওঁ ভিৰত চলায় কিন্তু তেওঁ বুলডোজাৰ নহয়, তেওঁক আকৌ ধাহি মুহি নাযায়, তেওঁ য়ামাহা RX 100 টাইপ এখন বাইক একদম মাজে মাজে কাটি তেওঁ পাৰ হৈ গুচি যাব। কিন্তু মানে মই এইটো ক'ব বিচাৰিছোঁ, আপোনাৰ প্ৰতিদ্বন্দ্বী যিসকল আছে তেওঁলোককো কিন্তু আপুনি খুব ছাপ্ৰেছ কৰা এটা নীতি আপুনি নলয় বুলি আমাৰ ডিব্ৰুগড়ৰ মানুহেও কৈছে, যে ৰাজনৈতিকভাৱে প্ৰশান্ত ফুকনৰ পাছত ডিব্ৰুগড়ৰ নেতা আছে, যদি কিবা কাৰণত প্ৰশান্ত ফুকনক টিকট দিব নালাগে, তেওঁ ডিব্ৰুগড়ত আন এজন মানুহক দিব পৰাকৈ দলৰ হাতত প্ৰাৰ্থী মজুত আছে। এই যে আপোনাৰ সমান্তৰালভাৱে ডিব্ৰুগড় যে আৰু নেতা উঠি আহিছে, তেওঁলোকক লৈ কেতিয়াবা আপুনি শংকিত বা ভীতিগ্ৰস্ত নহয়নে যে তেওঁলোকে আপোনাৰ ভাগৰখিনি লৈ যাব বুলি? নাই চাওক, এইটোতো আপোনাক সম্পূৰ্ণ আপোনাৰ লাখৰ ওপৰত কথা, আৰু আপোনাৰ দলৰ কথা দলে চাই আছে, দলে একদম পূৰা অবজাৰ্ভ কৰি আছে, মানুহ আহি আছে চাই আছে ফোন কৰি আছে সব লৈ আছে, মোৰ যদি এচিভমেণ্ট বেয়া হৈ যায় মোৰ যদি কিবা বাকী হেৰি হৈ যায় তেতিয়া দলে ঠিক কৰিব, আৰু সেইখিনি কথাটো আপুনি অইন কথা চিন্তা কৰি লাভ নাই, বা লোকৰ বেয়া কৰাৰ কথা চিন্তা কৰি কি লাভ আছে, তেওঁ যদি মোতকৈ বেছি অভাৰটেক কৰিব পাৰে তে কৰিব, যতে টিকেট দিব, আৰু এইটো কাৰো ম্যাদী পতা নহয়, মোৰ ম্যাদী পতা নেকি? ভাৰতীয় জনতা পাৰ্টীৰ 88 নম্বৰ ছিটটো কি প্ৰশান্ত ফুকনৰ হেৰি নেকি? আৰু মই যদি মোৰ ম্যাদী পতা বুলি ভাবিলোহেঁতেন মোৰ ল'ৰাটোক গ্ৰ'থ কৰিলোহেঁতেন, মোৰ জোঁৱাইক গ্ৰ'থ কৰিলোহেঁতেন, মোৰ ছোৱালীজনীক কৰিলোহেঁতেন,
আমার মূলত পলিটিক্যাল এম নাই আর মানে আপনাকে আজিয়ে সার্টিফিকেট দিছো আমার ঘর কোনো মানুষে মূল পাশত আর কোনো মানুষের রাজনীতি নকরে কারণ নকল মোর লড়ার করবল সময় নাই। এটা আমার এখন রিসোর্ট খুলিছে বগীবিল বাইপাসত লড়ার জয় মিলা ডাঙর 4-5 মহলিয়া 10-12 বিঘা মাটি লো ব্যবসায় কনসেনট্রেট করেছে সেই লাইন যাব খুঁজেছে সেই কারণে মানে কোথাও এই গোটেই কথাটো। আর একটা কথা চক আপনার পলিটিক্যাল কিছু কথা আমার বহুত দরকার পলিটিক্যাল আপনাদের যদি ভবিষ্যতে পলিটিক্যাল করে তিনটা বস্তু আপনি পলিটিক্স করলে তিনটা বস্তু আপনি সদায় আপনি থাকি লাগবে মূরত বরফ মুখত চেনি আর ভরিত চকা। মূরত বরফ মুখত চেনি ভরিত চকা এই তিনটা বস্তু যদি আপনি থাকিব পারে দেন ইউ ক্যান বিকাম এ গুড পলিটিশিয়ান। রাজা আপনি গুয়াহাটির কিবার প্রসঙ্গ আছে গুয়াহাটির তেও পূজা ভান্ডার খুব মই যদি ভুল করা নাই ইয়াতে আদামারে আমি প্রায় মই যাও পূজা ভান্ডার যাও তাত মই কিতেবা বহি পানি আজকালি পান খাবলে কমাই দিলু আপনি আদামারি ভাল পায় নাকি আদা বাস বানুনি ভাল সবৰ লগত ভাল বৈটোতে মানে কিছন মানুহৰ বেসিক ক্যারেক্টার এটা থাকে তো এই কথা কথা পাতি ভাল পায় সব ধৰণৰ মানুহ আৰু মই হিন্দি ভাষী লগতো মই ভাল মই ভোজপুৰি খুব ভালকে কব পাৰো এখানে ভোজপুৰি যেতিয়া কথা পতা যায় আৰু কথা কি হৈ যায় কিছুমান মানুহে এমএলএ টেমএলএ বিলাক এটা লিভারটো বেলেগ জায়গাত থাকে বুলি ভাবে এমএলএ যে মানুহ বুলি নাভাবে মানে এমএলএ মানে কিবা এটা বেলেগ বস্তু বুলি ভাবে আৰু সেইটোক মই নাইকিয়া কৰি দি পেলাই যেতিয়া তেওঁলোকৰ লগত আত্মীয়তা গঢ়ো তেতিয়া তেওঁলোকে মনত ভাল পায় আৰু সেই কথাটো হয়। মই আপোনাক এটা সৰু কথা কৈছোঁ যেতিয়া ঠাণ্ডা দিনত হয় মই মটৰচাইকেল লৈ গ'লোঁ লৈ যাওঁ গৈ পেলাই এই মাৰোৱাৰী পুটিত ঠেলাৱালাবিলাক থাকে ঠেলাৱালাবিলাক তাহাঁতি সেই চাহ দোকানীবিলাকে পাণ চাহ বেচে যে ৰ'দটো লয় আৰু চাহ খাই থাকে চিংগুল চাহ বুলি কয় মই তাতে গৈ বহোঁগৈ তাৰ লগতে ময়ো ৰ'দ পোৱাওঁ কাৰণ মটৰচাইকেল গ'লে ঠাণ্ডা লাগে না এই চাহ কাপ খাওঁ আৰু লগত এই গোটেই ফুকন বাবু ৰাম ৰাম আগলবা আও কিছন বা ঠিক বা মই তাৰ লগত ভোজপুৰীয়া কথা চথা কওঁ খুব ভাল পায় আৰু এই যে 15টা মানুহ হ'ল 15টা মানুহক চাহ কাপ খুৱাওঁ এই 15টা মানুহক চাহ খুৱাওঁ তাৰে কিছুমান মানুহে মোক তেতিয়া কয় ফুকন বাবু আমাৰ ভোট বিহাৰ মাৰ অলপ চব ভোট আমাৰ আৰু আমাৰ বিবিকীয়া ভোট নিহা বিয়াই লোৱা চব ভোট তহৰকে দিয়াই যায় বুঝছে নাই মই একো নকওঁৱে তাৰ প্ৰথম কথা হ'ল তাৰ লগত বহি মই কথা পাতিলোঁ মই নিজে 5 টকা দি চাহ একাপ খালোঁ আৰু 10টা মানুহক চাহ খালোঁ 5-10-50 টকাই চাহ খোৱালোঁ সেই 15টা মানুহৰ লগত সি আকৌ অলপ দেৰি পাছত গৈ যায় গৈ কওঁতে কওঁতে গধূলিলৈকে 150 মানুহে আপোনাক গম পালে যে আজি প্ৰশান্ত ফুকনে আহি আমাৰ চাহ খুৱাইছে এই মানুহক চাহ একাপ খোৱালে। আপনি মই অনুষ্ঠানটা আমি শেষও কৰিব লাগিব এটা এটা প্ৰসংগ শেহতীয়াকৈ ৰাজ্য জোকাৰি গৈ আছে আপোনাৰ এই যে ট্ৰেডিং স্কেমত আপোনাৰ ডিব্ৰুগড় কিন্তু আপোনাৰ মনতে হাব হিচাপে প্ৰতিপন্ন হৈছে। বিশাল ফুকনৰ কথাই কওক মই তাৰ চুমি বৰাই হওক ৰঞ্জিত কাকতি আপোনাৰ ট্ৰেডিং এফেক্স বুলি এটা কোম্পানী এই ইটোৰ পাছত সেইটো আপোনাৰ যে এই ঘটনাবোৰ যে ওলাইছে আপুনি মানুহৰ লগত জনসম্পৰ্কত থাকে মানুহৰ সৈতে কথা বতৰা পাতি থাকে আপুনিতো আগতেকৈ গম পাইছিল এনেকুৱা ধৰণৰ কিবা এটা ডিব্ৰুগড়ৰ নিচিনা এখন ঠাইৰ পৰাই চলি আছে বুলি গম পাইছিল নে আগতে? নহয় চাওক এইবিলাক কথাৰ ওপৰত মোৰ কোনো ইণ্টাৰেষ্টেই নাই মানে মাইনাছ ইণ্টাৰেষ্ট মই কৈছোঁ মই একদম এইবোৰ কথা মই একদম নাচাওঁ। প্ৰথম কথা হৈছে কি ব্লেক মনি এই গোটেই কথাটো হৈছে কাৰোবাৰ ওচৰত যদি ব্লেক মনি আছে আজিৰ ডেটত এখন দাঁত কাগজৰ বাহিৰে একো নহয়। আপোনাক মই কৈছোঁ দাঁত কাগজৰ এটাই কৰিব পাৰিব ব্লেক মনিত আপুনি ফুৰিবলৈ যাব পাৰিব হেৰি কৰিব পাৰিব য'ত ATMৰ জৰিয়তে কোনো সম্পৰ্ক নাই সেইটোৱে আপুনি পইচাটো খৰচ কৰিব পাৰে যাৰ হাতত তেনেকুৱা পইচা আছে এই উকমুকনিটোৱে হ'ল এই ট্ৰেডিংটো এই উকমুকনিটোৱে হ'ল ট্ৰেডিং আৰু অপাত্ৰক দান কৰিলে কি হয় তাৰে প্ৰমাণ হ'ল এই বিশাল ফুকন আৰু চুমি বৰা আৰু কোনোবা যে আছে অপাত্ৰক দান কৰা হৈছে অপাত্ৰৰ হাতত পৰিলে এই পইচাখিনি মোৰ হাতত পৰিব লাগিছিলে মই তাক কেনেকৈ সুন্দৰকৈ সজাই পৰাই তাক এটা বৃহৎ বিজনেছলৈ মই ৰূপান্তৰিত কৰিলোঁ এই অপাত্ৰ ধোৱাৰ কাৰণে এইবিলাক কাম কৰিলে আৰু মই তেতিয়াই যেতিয়া মই দেখিছোঁ যে এখন উদয়পুৰৰ কিবা বিয়া পাতিছে মই তেতিয়াই কৈছোঁ এইটো কিন্তু মানে বৰ ভাল কথা হোৱা নাই এইটো হ'বই নোৱাৰে ক'ত গৈ কেনেকৈ ফচি গ'লগৈ আপুনি চাওক সেইকাৰণে অপাত্ৰক কেতিয়াও দান কৰিব নালাগে অপাত্ৰক দান কৰাৰ কাৰণে আজি এইটো হৈছে আৰু তাৰো কিছুমান মানুহ মোৰ হাতত পইচা আছে মোৰ ডেইলি পইচা আহি আছে কিন্তু মই পইচাটো একো কৰিব পৰা নাই নোৱাৰে কৰিবলৈ আপুনি মটৰচাইকেল এখন কিনিব নোৱাৰে আপুনি পেন কাৰ্ডখন দিব লাগিব কেছ পইচা দি কিনিব নোৱাৰে আপুনি ফ্লেট এটা কিনিব নোৱাৰে 30% আপুনি কেছ দিব পাৰে খুব বেছি যাক তাক ভৰি হাতে ধৰি 35 কৰিব পাৰিব বোলে 1 কোটি টকা ঘৰ ভাই 35 লাখ টকা মই কেছত দিলোঁ কিন্তু 65টো আপুনি হোৱাইটত দিব লাগিব আপুনি হোৱাইটত দিবলৈ হ'লে আপুনি আপোনাৰ হোৱাইটত পইচা থাকিব লাগিব বা বেংকত আপুনি ধাৰ ল'ব লাগিব কথা বুজিছেনে সেইকাৰণে এই যে ব্লেক মনি মই আজি আপোনালোকৰ জৰিয়তে মই ৰাইজক কৈছোঁ এইবোৰ খোলা কুটি বাহিৰে একো নহয় ক'ৰবাত ফুৰিবলৈ যোৱা পেণ্ট চাৰ্ট কিনা
ক'ৰবাত কেচিনো খেলিবলৈ যোৱাৰ বাহিৰে ইয়াত একো কাম নাই। কি কাম আছে কওক আপোনাৰ? পইচাটো আপুনি একো ইন কৰিব নোৱাৰে, আপুনি হোৱাইট মনি থাকিব লাগিব, বিজনেছ কৰিব লাগিব, নহ'লে এই চিষ্টেমে আপোনাক ধৰি ল'ব। মানে দহ কাপ বিছ, বিছ কাপ চালিছ কৰিবলৈ গ'লে নহ'ব, আপোনাৰ হাৱা হৈ যাব। ভালকৈ ব্যৱসায় কৰক, মানুহৰ লাভ নিশ্চিতভাৱে হ'ব। আৰু সেয়া আছিল প্ৰশান্ত ফুকন। আমি যিহেতু তেওঁৰ সৈতে কিছু কথা পাতিলোঁ, তেওঁৰ সমষ্টিৰ বিষয়ে কথা পাতিলোঁ, তেওঁৰ পৰিকল্পনাৰ বিষয়ে কথা পাতিলোঁ, ডিব্ৰুগড়বাসীৰ সম্পৰ্কে কিছু কথা পাতিলোঁ। আৰু ইমানখিনি সময় বিধায়ক ডাঙৰীয়া আপুনি আমাক দিয়াৰ বাবে আপোনাক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। আৰু এই অনুষ্ঠানৰ